Hello guys, আজি আমি ওমেন ৰিলেটেড কেইটামান গুৰুত্বপূৰ্ণ টপিক কভাৰ কৰিম। সেই টপিক এটা কাৰেণ্ট এফেয়াৰ্ছত খুবেই দেখিবলৈ পোৱা গৈছিলে আৰু কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন আমি মেইনছত টেকেল কৰিব লাগিব, ঠিক আছে। গতিকে ওমেন ৰিলেটেড যিখিনি কাৰেণ্ট এফেয়াৰ্ছ আছিলে লাষ্ট 3-4 মান্থছত তাৰপৰা কেইটামান টপিক বিচাৰি উলিওৱা হৈছে আৰু সেই কিতাপত আজি আমি ডিছকাশ্যন কৰিম। আৰু আজি প্ৰথম টপিকটো হৈছে ওমেন এণ্টাৰপ্ৰিনাৰ্ছ ইন ইণ্ডিয়া, ঠিক আছে। ওমেনৰ এণ্টাৰপ্ৰিনাৰশ্বিপ কেনেকুৱা চলি আছে ইণ্ডিয়াত তাৰ বিষয়ে অকণমান আমি এতিয়া ডিছকাশ্যন কৰিম। কণ্টেক্সট: দ্য ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াছ ইন'ভেশ্যন হাব, ঠিক আছে। ৰিজাৰ্ভ বেংকে কি কৈছে, ইণ্ডিয়াছ ইন'ভেশ্যন হাব নামে এটা হোৱাইট পেপাৰ ৰিলিজ কৰিছে, ঠিক আছে। তো সি কি ওলাইছে হোৱাইট পেপাৰটো, এট দ্য হেম ওমেন এণ্টাৰপ্ৰিনাৰ্ছ ট্ৰেন্সফৰ্মিং মিডল ইণ্ডিয়া। তো ওমেন এণ্টাৰপ্ৰিনাৰ্ছবিলাকে কি কৈছে, আমাৰ ইণ্ডিয়াৰ যিটো মিডল ক্লাছ ছ'চাইটি আছে তাক ট্ৰেন্সফৰ্ম কৰি দিছে বুলি কৈছে। হাইলাইটিং দ্য ক্ৰিটিকেল ৰোল অফ ওমেন এণ্টাৰপ্ৰিনাৰ্ছ ইন ইণ্ডিয়াছ ইমাৰ্জিং চিটিজ। ইণ্ডিয়াৰ যিবোৰ ইমাৰ্জিং চিটি আছে তাত ওমেন এণ্টাৰপ্ৰিনাৰবিলাকে কেনেকুৱা ধৰণৰ ক্ৰিটিকেল ৰোল প্লে কৰিছে সেইটোৱে হাইলাইট কৰা হৈছে। তো কোনে উলিয়াইছে, ৰিজাৰ্ভ বেংকৰ ইণ্ডিয়াছ ইন'ভেশ্যন হাব, সেই সংগঠনটোৱে উলিয়াইছে। যিখন হোৱাইট পেপাৰ উলিয়াইছে তাৰ টাইটেলটো কি হয়, এট দ্য হেম ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপ ট্ৰেন্সফৰ্মিং মিডল ইণ্ডিয়া, ঠিক আছে। তাত কিহৰ কথা কোৱা আছে, ইণ্ডিয়াৰ যিবোৰ ইমাৰ্জিং চিটিজ আছে তাত যিবোৰ ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপ আছে, ওমেন এণ্টাৰপ্ৰিনাৰবিলাকে কেনেকুৱা ধৰণৰ ৰোল প্লে কৰিছে ইকনমিক গ্ৰ'থ হোৱাত তাৰ বিষয়ে তাত লিখা আছে। এবাউট দ্য ৰিপৰ্ট, দ্য ষ্টাডি ছিক্স টু আণ্ডাৰষ্টেণ্ড কমপ্লেক্স ছ'চিঅ' ইকনমিক ডাইনামিক্স শেপিং ওমেন্স এণ্টাৰপ্ৰিনাৰশ্বিপ ইন টায়াৰ 2 এণ্ড টায়াৰ 3 চিটি কালেক্টিভলি ৰেফাৰ্ড টু এজ মিডল ইণ্ডিয়া। তো ইয়াত মিডল ইণ্ডিয়া বুলি কাক কোৱা আছে, টায়াৰ 2 আৰু টায়াৰ 3 চিটি। আমাৰ গুৱাহাটীখন তাতে পৰি যাব। এতিয়া যিবোৰ মুম্বাইৰ দৰে চহৰ আছে, মুম্বাই, চেন্নাই, দিল্লী, গুৰুগাঁও, সেইবিলাক টায়াৰ 1 চিটি হয়, বেংগালুৰু, আৰু আমাৰ গুৱাহাটীৰ দৰে টায়াৰ 2 চিটিত পৰিব। তো টায়াৰ 2 আৰু টায়াৰ 3 যিবোৰ চিটি আছে তাত তোমাৰ কি হৈছে, মিডল ইণ্ডিয়া বুলি ৰেফাৰ কৰা হৈছে। আৰু তাত ওমেনৰ এণ্টাৰপ্ৰিনাৰশ্বিপে কি কৰিছে, যিটো ছ'চিঅ' ইকনমিক ডাইনামিক্স আছে সেইটো গ্ৰ'থ হোৱাত সহায় কৰিছে। It underscores the transformative potential of women entrepreneurs in driving regional growth and development. Despite significant improvements in education and workplace legislation, women's participation in entrepreneurship remains notably low, particularly beyond major urban centers. কিন্তু ওমেনৰ যিটো পাৰ্টিচিপেশ্যন আছে এণ্টাৰপ্ৰিনাৰশ্বিপত সেইটো তোমাৰ আৰ্বান চেণ্টাৰ পিছত কিন্তু তাৰ বাহিৰে বাকীবোৰ জেগাত খুব কমকৈ ল' গ্ৰ'থ হোৱা দেখিবলৈ পোৱা গৈছে। মানে আৰ্বান চেণ্টাৰবিলাকতহে ওমেনৰ এণ্টাৰপ্ৰিনাৰশ্বিপত পাৰ্টিচিপেশ্যন দেখিবলৈ পোৱা গৈছে। দ্য ৰিপৰ্ট আইডেণ্টিফাইজ দিছ আণ্ডাৰ ৰিপ্ৰেজেণ্টেশ্যন এজ এ গেপ ডিমাণ্ডিং আৰ্জেণ্ট পলিচি এটেনশ্যন এণ্ড টাৰ্গেটেড ইণ্টাৰভেনশ্যন। গতিকে সেই যিটো গেপ আছে, যে আমাৰ যিবোৰ আৰ্বান এৰিয়া আছে তাতহে ওমেনৰ এণ্টাৰপ্ৰিনাৰশ্বিপবোৰ দেখিবলৈ পোৱা যায়। যিবোৰ ৰুৰেল এৰিয়া আছে তাত তোমাৰ ওমেনৰ এণ্টাৰপ্ৰিনাৰশ্বিপটো ইমান এটা দেখিবলৈ পোৱা নাযায়। গতিকে তাত যিটো গেপটো আছে আৰ্বান আৰু ৰুৰেল এৰিয়াৰ মাজত, সেই গেপটো আমি কি কৰিব লাগিব, আৰ্জেণ্ট পলিচি এটেনশ্যনৰ দৰকাৰ হৈ আছে আৰু টাৰ্গেটেড ইণ্টাৰভেনশ্যন কৰিব লাগিব। এতিয়া ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপৰো আমাৰ মিডল ইণ্ডিয়াত মানে টায়াৰ 2, টায়াৰ 3 চিটিবিলাকত কিন্তু ছিগনিফিকেঞ্চ আছে, সেইটোৰ বিষয়ে আমি অলপ পঢ়োঁ। ইকনমিক ছিগনিফিকেঞ্চ: ওমেন্স এণ্টাৰপ্ৰিনাৰশ্বিপ কুড ক্ৰিয়েট 30 মিলিয়ন বিজনেছেছ এণ্ড 150 to 170 মিলিয়ন জবছ। এইটো নীতি আয়োগৰ এটা ডাটাই কৈছে। তো নীতি আয়োগৰ ডাটাবোৰ খুবেই ইম্পৰ্টেণ্ট, সেইবোৰ আমি নোট ডাউন কৰি থৈ দিব লাগিব। নীতি আয়োগে এতিয়া কি কৈছে ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপৰ ওপৰত, যে ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপে প্ৰায় 30 মিলিয়ন বিজনেছ ক্ৰিয়েট কৰিব পাৰে, লগতে 150 to 170 মিলিয়ন জব ক্ৰিয়েট কৰিব পাৰে, ঠিক আছে। আমাৰ এতিয়া কি কৈছিলোঁ যে ইণ্ডিয়াৰ যিটো ডেম'গ্ৰাফিক ডিভিডেণ্ট আছে তাৰ যদি সম্পূৰ্ণ ফল ল'ব আছে তেনেহ'লে অহা এটা দশকলৈ কি কৰিব লাগিব, প্ৰতি বছৰে প্ৰায় 10 to 20 মিলিয়ন জব ক্ৰিয়েট কৰি থাকিব লাগিব, ঠিক আছে। তাৰ কাৰণে এতিয়া কি কৈছে, যিটো ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপ আছে সি 150 to 170 মিলিয়ন জব ক্ৰিয়েট কৰিব পাৰে, সেইটো নীতি আয়োগে কৈছে। পভাৰ্টি এলিভিয়েশ্যন: ইনক্ৰিজ ফিমেল ৱৰ্ক ফ'ৰ্চ পাৰ্টিচিপেশ্যন কুড বুষ্ট ইণ্ডিয়াছ GDP বাই 1.5%, ৰেইজিং ফেমিলি ইনকাম। সেইটো কোনে কৈছে, ৱৰ্ল্ড বেংকে কৈছে। তো ৱৰ্ল্ড বেংকে ডাটা এটা দিছে, যদি ফিমেল ৱৰ্ক ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেটটো বাঢ়ি যায়গৈ ইণ্ডিয়াত, তেনেহ'লে কি হ'ব, ইণ্ডিয়াৰ GDPটো 1.5% বুষ্ট হোৱাৰ চান্স আছে, ঠিক আছে। GDP যিটো গ্ৰ'থ আছে ইণ্ডিয়াৰ বৰ্তমান 6.57 তেনেকুৱা চলি আছে, গতিকে সেইটো আকৌ 1.5 মানে 8%তকৈ বেছি গ্ৰ'থ হোৱা দেখিবলৈ পোৱা যাব, যদিহে ইণ্ডিয়াৰ যিটো ফিমেল ৱৰ্ক ফ'ৰ্চ আছে সেইটোৱে
লেবাৰ ফ'ৰ্চত পাৰ্টিচিপেশ্যন কৰে ঠিক আছে আৰু সেইটো ৱৰ্ল্ড বেংকে দিছে ডাটাটো Advancing gender equality, women's entrepreneurship help close the gender gap in business, fostering an inclusive economy. So, women entrepreneur বিলাক আহিলে কি হ'ব বিজনেছত যিটো জেণ্ডাৰ গেপ আছে মেন আৰু ওমেনৰ মাজত সেইটো নাইকিয়া হ'ব তো জেণ্ডাৰ ইকুৱেলিটি আহিব workforce participation gap only 19.2% Indian women work compared to 70.1% of men ঠিক আছে তো ইণ্ডিয়াত যদি 100টা মানুহৰ 70টা ইণ্ডিয়াত 100টা মেলৰ ভিতৰত 70টা মেলে কি কৰে কাম কৰে ঠিক আছে সেইটো আইএলও দিছে ইণ্টাৰনেশ্যনেল লেবাৰ অৰ্গেনাইজেশ্যনে সেই ডাটাটো দিছে যে ইণ্ডিয়াত 100টা মেনৰ ভিতৰত 70টা মেনে কাম কৰে কিন্তু 100 গৰাকী ওমেনৰ ভিতৰত মাত্ৰ 19 গৰাকী ওমেনেহে কাম কৰে তো কিমান ডিফাৰেন্স মেলৰ ভিতৰত 100টা মেনৰ ভিতৰত 70টা মেনে কাম কৰে আৰু ওমেনৰ ভিতৰত 100টা ওমেনৰ ভিতৰত অনলি 19টা ওমেনে কাম কৰে আৰু ডাটাটো দিছে আইএলও গতিকে ওমেনৰ লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেট যথেষ্ট কমি আছে ইণ্ডিয়াত হাইলাইটিং এ ছিগনিফিকেণ্ট এমপ্লয়েবিলিটি গেপ অপটিমাইজিং হিউমেন কেপিটেল ফিমেল লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেট ইজ 41% কম্পেয়াৰ টু 60% ফৰ মেন শ্ব'য়িং আনটেপ পটেঞ্চিয়েল ঠিক আছে তো ওমেনৰ যিটো পটেঞ্চিয়েল আছে সেইটো এতিয়ালৈকে আনটেপে হৈ আছে ডেভেলপিং মাৰ্কেটছ ওমেন লাইক বৰুণা আনন্দ ইউজ ডিজিটেল প্লেটফৰ্ম টু এক্সেছ গ্ল'বেল মাৰ্কেটছ প্ৰমোটিং লোকেল ক্ৰাফ্ট তো কি হৈছে বৰুণা আনন্দৰ দৰে মহিলাই কি কৰিছে যিবোৰ ডিজিটেল প্লেটফৰ্ম আছে সেইবোৰ কি কৰিছে ইউজ কৰি পেলাই গ্ল'বেল মাৰ্কেটটো এক্সেছ কৰিবলৈ সক্ষম হৈছে আৰু তাৰ যিবোৰ লোকেল হেণ্ডিক্ৰাফ্ট বস্তু আছে সেইবোৰ বেচিবলৈ সক্ষম হৈছে তো এনেকুৱা ধৰণৰ মাৰ্কেটবোৰ ডেভেলপ কৰিব লাগিব ওমেনবিলাকক এতিয়া তেওঁলোকে প্ৰডাক্ট প্ৰডিউচ কৰে ঠিক আছে তো সেই যিবোৰ প্ৰডাক্ট প্ৰডিউচ কৰে সেইবোৰৰ কাৰণে এটা মাৰ্কেট এক্সেছ দিব লাগিব ঠিক আছে Role models, women like Phul Basan Yadav inspire social sense, empowering 2 lakh women through self-help group. তো ইয়াত ফুল বচন যাদৱৰ উদাহৰণটো দিয়া আছে তেখেতে কি কৈছে প্ৰায় 2 লাখ ওমেনক আত্মসহায়ক গোটবোৰৰ সহায়ত কি কৰিছে এম্পাৱাৰ কৰিছিলে তেওঁলোকক লিভলিহুড দিছিলে এম্পাৱাৰমেণ্ট এণ্ড ইণ্ডিপেণ্ডেন্স এণ্টাৰপ্ৰেনাৰশ্বিপ প্ৰভাইডছ ফাইনেন্সিয়েল অট'নমি decision making power and social recognition as demonstrated by the উষাজা তো উষাজাই সেইটো ডেমনষ্ট্ৰেশ্যন কৰিছে যে যেতিয়া ওমেন এণ্টাৰপ্ৰেনাৰশ্বিপ আহিব তেতিয়া তেওঁলোকে ফাইনেন্সিয়েল অট'নমি পাব ফাইনেন্সিয়েলি ইণ্ডিপেণ্ডেণ্ট হ'ব নিজে পইচা ঘটিবলৈ আৰম্ভ কৰিব আৰু যেতিয়া এনেকুৱা ধৰণৰ এণ্টাৰপ্ৰেনাৰশ্বিপত আহিব তেওঁলোকে নিজে ডিচিশ্যন মেকিং পাৱাৰ থাকিব তেওঁলোকে ডিচিশ্যন মেকিং ল'ব লাগিব ঠিক আছে কেনেকৈ বিজনেছটো আৰম্ভ কৰিম কেনেকুৱা ধৰণৰ বিজনেছ হাতত ল'লে সেইটো বৰ্তমান সময়ত চলিব ঠিক আছে আৰু কি কম্পনেণ্ট থাকিব তাত কিমান মানি ইনভেষ্ট কৰিম সেইবিলাক সকলো ডিচিশ্যন মেকিং কোনে ল'ব ওমেনবিলাকে ল'ব ছ'চাইটিও ৰিকগনেশ্যন দিব সেইজনী বিজনেছটো সফল হয় তেনেহ'লে ছ'চাইটিয়ে ৰিকগনেছ দিবলৈ আৰম্ভ কৰিব ঠিক আছে তেওঁলোকে এইটো মানিবলৈ আৰম্ভ কৰিব যে বিজনেছটো কেৱল মতা মানুহ নহয় মাইকী মানুহ কৰিবলৈ পাৰে ঠিক আছে তো তেনেকুৱা ধৰণৰ কিছুমান ছিগনিফিকেঞ্চ আছে ওমেন এণ্টাৰপ্ৰেনাৰশ্বিপৰ ইন মিডল ইণ্ডিয়া এতিয়া এই টপিকবোৰ কি আছিলে কাৰেণ্ট এফেয়াৰ্ছত যোৱা 3-4 মাহত খুবেই নিউজত আহি আছিলে গতিকে এইবোৰ খুবেই ইম্পৰ্টেণ্ট টপিক হয় কাৰণ আমি এতিয়া দেখিছোঁ ইণ্ডিয়াত কি হৈছে ওমেন এণ্টাৰপ্ৰেনাৰশ্বিপটো লাহে লাহে ৰাইজ কৰিছে আৰু গভৰ্ণমেণ্টেও কিছুমান ইনিচিয়েটিভ লৈছে যাতে ওমেন এণ্টাৰপ্ৰেনাৰশ্বিপটো বেছিকৈ বুষ্ট হ'ব পাৰে যেনেকৈ মহিলা উদ্যমিতা স্কিম তেনেকুৱা ধৰণৰ স্কিমবোৰ গভৰ্ণমেণ্টে লৈ আহিছে লাখপতি দিদি স্কিম ঠিক আছে সেইবোৰ কি কৰিব ওমেনৰ মাজত এণ্টাৰপ্ৰেনাৰশ্বিপটো বুষ্ট কৰিব তেওঁলোকে ষ্টাৰ্টআপ খুলিবৰ কাৰণে বিজনেছ খুলিবৰ কাৰণে কৰিব এনকাৰেজ কৰিব এই ওমেন এণ্টাৰপ্ৰেনাৰ্ছবিলাকে কি হৈছে কিছুমান চেলেঞ্জেছ ফেচ কৰিছে মিডল ইণ্ডিয়াত ঠিক আছে মিডল ইণ্ডিয়া মানে কি কৈছে টায়াৰ 2 আৰু টায়াৰ 3 চিটিবিলাকত কেনেকুৱা ধৰণৰ চেলেঞ্জেছ ফেচ কৰিছে কেপিটেল গেপ only 3% of surveyed women access external funding such as bank loans and equity investment capital gap এটা বিজনেছ এটা ষ্টাৰ্ট কৰিবৰ কাৰণে কি লাগে 4টা কম্পনেণ্ট আছে কেপিটেল প্ৰথমতে লাগিব লেণ্ড লাগিব কেপিটেল লাগিব ঠিক আছে তাৰপিছত আকৌ হেৰি লাগিব লেবাৰ লাগিব লেণ্ড লেবাৰ কেপিটেল এণ্টাৰপ্ৰেনাৰশ্বিপ তো ইয়াত কেপিটেলৰ অভাৱ হৈছে এতিয়া ওমেনবিলাকে নতুনকৈ বিজনেছ আৰম্ভ কৰিম বুলি ভাবিছে যদিও তেওঁলোকৰ কি হৈছে কেপিটেলৰ অভাৱ পইচাৰ অভাৱ তেওঁলোকৰ ফাণ্ডিঙৰ অভাৱ ঘটিছে ইয়াৰ কৈছে ওমেন যিখিনি এণ্টাৰপ্ৰেনাৰশ্বিপ আছে অনলি 3%হে এতিয়ালৈকে বেংক লোন পাবলৈ সক্ষম হৈছে ডাটা গেপ লেক অফ জেণ্ডাৰ ডিছএগ্ৰিগেটেড ডাটা হিণ্ডাৰ্ছ পলিচি ডিজাইন এণ্ড ইনভেষ্টমেণ্ট টাৰ্গেটিং ঠিক আছে তো ডাটা গেপ হৈছে যেতিয়া পলিচি ফৰ্মুলেট কৰে যে ওমেন এণ্টাৰপ্ৰেনাৰশ্বিপখিনি উন্নয়নৰ কাৰণে তেওঁলোকক এনকাৰেজ কৰিবৰ কাৰণে আমি কি কৰিম নতুনকৈ গভৰ্ণমেণ্টৰ পলিচি আনিম বা ইনিচিয়েটিভ আনিম তো সেই পলিচিবোৰ বনাব যাওঁতে কিন্তু ডাটাই নাথাকে তেওঁলোকৰ হাতত কিমানখিনি
এণ্টাৰপ্ৰেনাৰশ্বিপ আছে ইণ্ডিয়াত ঠিক আছে তাইতো কিমানখিনি ওমেন এণ্টাৰপ্ৰেনাৰে অলৰেডি ভাল অৱস্থা পাইছে তেওঁলোকে কি ফাইনেন্সিয়েল এইড পাইছেনে নাই বেংকৰ লোন পাইছেনে নাই তেওঁলোকৰ কেপিটেল গেপ আছে নেকি ঠিক আছে তেনেকুৱা ধৰণৰ ডাটাবোৰ কিন্তু গভৰ্ণমেণ্টৰ হাতত পৰাহি নাই ঠিক আছে গতিকে সেই ডাটাবোৰ প্ৰথমে কালেক্ট কৰিব লাগিব তেতিয়াহে তেওঁলোকে কি কৰিব টাৰ্গেটেড পলিচি মেকিং কৰিব পাৰিব ঠিক আছে Visibility gap women entrepreneurial efforts are often undervalued and stereotyped by societal expectation. তো তেওঁলোকে কি হয় যেতিয়া ওমেনবিলাকে নতুন বিজনেছ আৰম্ভ কৰে তেতিয়া কয় এই মাইকী মানুহ সিহঁতে বিজনেছ কৰিবৰ কাৰণে গৈছে ক'ত সিহঁতে বিজনেছ চম্ভালিব পাৰিব নাজানে একো এনেই আৰু মানুহক দেখা দেখি কৰিছে আৰু তো তেওঁলোকে ছ'চাইটিৰ ফালৰ পৰা তেওঁলোকে আণ্ডাৰ ভেলু কৰা হয় ষ্টেৰিঅ'টাইপ কৰা হয় বিজনেছটো মতাহে চলাব পাৰে ইমান মাথা লগাব লাগে তাই মাইকী মানুহ যে বিজনেছ কৰিব যায় সেই নচলে এইটো তো তেনেকুৱা ধৰণৰ ছ'চাইটিৰ ফালৰ পৰা আণ্ডাৰ ভেলু হোৱা দেখিবলৈ কম পোৱা যায় ছ'চাইটিৰ ফালৰ পৰা সেই এনকাৰেজটো নাপায় তেওঁলোকে সেই ছ'চাইটিয়েল ছাপৰ্টটো তেওঁলোকে নাপায় ফেমিলি ছাপৰ্টটো ইম্পৰ্টেণ্ট হয় ফেমিলিৰ পৰা ছাপৰ্ট কৰিব লাগিব ঠিক আছে গভৰ্ণমেণ্টেও ছাপৰ্ট কৰিব লাগিব এটলিষ্ট তোমালোকে কেপিটেলৰ যিটো কেপিটেল ফাইনেন্সিয়েল এইড দি থাকিব লাগিব ঠিক আছে মাৰ্কেট এক্সেছ দিব লাগিব ছেফটি গেপ আছে যিবোৰ cities perceived as safer for women report higher rates of female entrepreneurship এটা যিবোৰ চিটি তোমাৰ কি হয় ওমেন সেফটি বেছি হাই হয় ঠিক আছে ওমেন সেফটি আছে সেইবোৰ চিটিতে তোমাৰ ফিমেল এণ্টাৰপ্ৰেনাৰশ্বিপৰ ৰেটটো বেছি দেখা পোৱা যায় গতিকে যিবোৰ চিটিত ওমেনৰ সেফটি নাই সেইবোৰ চিটি তোমাৰ ফিমেল এণ্টাৰপ্ৰেনাৰশ্বিপ দেখিবলৈ পোৱা নাযায় তো সেই সেফটি গেপবোৰ আছে গতিকে সেইবোৰ চিটিটো আমি টায়াৰ 2 টায়াৰ 3 চিটিত কি কৰিব লাগিব ওমেনৰ সেফটিটো আমি ইনক্ৰিজ কৰিব লাগিব তেতিয়াহে তেওঁলোকৰ তাত ফিমেল এণ্টাৰপ্ৰেনাৰশ্বিপ ইনক্ৰিজ হ'ব নেটৱৰ্ক গ্ৰেপ মাইগ্ৰেশ্যন আফটাৰ মেৰিজ ডিছৰাপ্ট ছ'চিয়েল এণ্ড প্ৰফেশ্যনেল নেটৱৰ্কছ এতিয়া বিয়া পতাৰ আগতে ছোৱালীজনীয়ে ধুনীয়াকৈ তাত বিজনেছ এটা আৰম্ভ কৰিলে ঠিক আছে বিজনেছটো চলিবৰ কাৰণে এতিয়া বিভিন্ন নেটৱৰ্ক বিজনেছটো চলাৰ লগে লগে বিভিন্ন নেটৱৰ্ক গঢ় লৈ উঠিলে ঠিক আছে কিন্তু বিয়া হোৱাৰ পিছত সেই ছোৱালীজনীকেও বেলেগ ঘৰলৈ যাব লাগিব এতিয়া সেই বিজনেছটো তাত চলিবনে নাই তাত আকৌ সেই নেটৱৰ্কটো বনাব লাগিব ঠিক আছে এইখিনি নতুনকৈ বহুত কামখিনি একে কামখিনিও আকৌ নতুনকৈ কৰিবলগীয়া হয় ঠিক আছে তো সেইবিলাকে কি হয় ইট ডিছৰাপ্টছ যেতিয়া বিয়া হৈ পেলাই ছোৱালীজনী এটা ঘৰৰ পৰা আন ঘৰলৈ যাব লাগে ইট ডিছৰাপ্ট ছ'চিয়েল এণ্ড প্ৰফেশ্যনেল নেটৱৰ্কছ ঠিক আছে এতিয়া সেই বিজনেছটো য'ত বিয়া হোৱাৰ আগতে চলি আছিলে নিজৰ ঘৰত সেইটো বিজনেছ যে আকৌ গৈ পেলাই সৰু সুৰাকৈ ঘৰত কৰিবলৈ অনুমতি দিব বা তাত যে এটা নেটৱৰ্ক গঢ় লৈ উঠিব ঠিক আছে বা তাত সেই বিজনেছটো চলিবনে নাই সেইটোৰ ওপৰতো মানে বহুত কোৱেশ্যন আহি যায় মানে স্ল'য়িং কেৰিয়াৰ প্ৰগ্ৰেশ্যন মেৰিজ একাউণ্ট ফৰ 87% অফ ওমেন্স মাইগ্ৰেশ্যন তো ওমেনবিলাকে যে মাইগ্ৰেট কৰে এটা জেগাৰ পৰা আনটো জেগালৈ তাৰ মেইন কাৰণটো কি মেৰিজ হয় তো 80% ওমেনৰ মাইগ্ৰেশ্যন কিহৰ কাৰণে হয় 87% মেৰিজৰ কাৰণে হয় তো যেতিয়া মেৰিজো এটা ঘৰ পৰা আনটো ঘৰলৈ যায় তেওঁলোকৰ যিটো নেটৱৰ্ক আছে সেইটো ভাঙি যায়গৈ তেনেকুৱা ধৰণৰ প্ৰব্লেম দেখিবলৈ পোৱা যায় তো বিয়া গ'লে তেওঁলোকে বিজনেছ কৰে কিন্তু বিয়াৰ পিছত ইচ্ছা থাকিলেও ছ'চাইটিৰ ছাপৰ্ট নাপায় ফেমিলি ছাপৰ্ট নাপায় ঠিক আছে তেওঁলোকৰ তাত ক্ৰেডিট নাথাকে কেপিটেল নাথাকে আৰু নেটৱৰ্কিং আকৌ বনাবলগীয়া হয় তো এনেকুৱা ধৰণৰ প্ৰব্লেমবোৰ দেখা দিয়ে তো তেওঁলোকে সেই এণ্টাৰপ্ৰেনাৰশ্বিপ তাতে বিয়া পতাৰ পিছত বাতি দিয়া দেখিবলৈ পোৱা যায় কেয়াৰ গিভিং ৰেছপনচিবিলিটিছ ঠিক আছে ইনক্লুডিং মেটাৰ্নিটি এণ্ড ফেমিলি কেয়াৰ এতিয়া যেতিয়া তেওঁলোকে বিয়া হৈ যাব সেই ঘৰখনত গৈ পেলাই তাত যিবোৰ মানুহ আছে তেওঁলোকক কেয়াৰ ল'ব লাগিব এল্ডাৰ পিপলবিলাকক কেয়াৰ ল'ব লাগিব আকৌ যেনেকুৱা বাচ্চা হয় আকৌ বাচ্চাটো কেয়াৰ ল'ব লাগিব ঠিক আছে তো বিয়া পতাৰ পিছত মানে কি হয় সেই কেয়াৰ গিভিং ৰেছপনচিবিলিটিবিলাক আহি যায় ঠিক আছে এতিয়া সেই কেয়াৰিং ৰেছপনচিবিলিটি নিজৰ ঘৰৰ প্ৰতি থকা যিবোৰ ৰেছপনচিবিলিটিছ আছে সেইখিনিও পূৰ কৰিব লাগিব তাৰপিছত যদি নিজৰ আকৌ এণ্টাৰপ্ৰেনাৰশ্বিপ কৰে তাত নিজৰ কামৰ প্ৰতি যিখিনি ৰেছপনচিবিলিটিছ আছে সেইখিনিও পূৰ কৰিব লাগিব তো ডুৱেল বাৰ্ডেন দেখিবলৈ পোৱা যায় তেওঁলোকৰ ওপৰত ঠিক আছে তো এইটো ক্ষেত্ৰত কি হ'ব লাগিব হয়তো তেওঁলোকৰ ঘৰত কাম কৰা মহিলা এজনী ৰাখি ল'ব লাগিব যে এটলিষ্ট ঘৰৰ বাচন বৰ্তন ধোৱা কাপোৰ ধোৱা চাফা কৰা এনেকুৱা ধৰণৰ যিবোৰ ৰেছপনচিবিলিটিছ আছে ঠিক আছে টাইমতে চাহ বনাই দিয়া ভাত বনাই দিয়া এনেকুৱা ৰেছপনচিবিলিটি ল'ব পাৰে নাইবা যে ঘৰৰ যিখিনি আন মহিলা আছে তেওঁলোকক হেল্প কৰিব লাগিব যে এই নতুনকৈ বিজনেছ এটা আৰম্ভ কৰিছে গতিকে আমি তাইক অকণ ঘৰৰ কামখিনি কৰি হেল্প কৰোঁ আৰু তাৰ লগতে সেই ৱাইফগৰাকীৰ যিগৰাকী হাজবেণ্ড আছে হাজবেণ্ডেও তেওঁক ছাপৰ্ট কৰিব লাগিব ঠিক আছে লাগিলে ঘৰত বন্ধ দিনৰ যিখিনি সৰু সুৰা কাম সেইখিনি কৰি তেনেকৈ ধৰণে ছাপৰ্ট দিব লাগিব তেতিয়াহে মানে কি হ'ব ওমেনৰ যিটো এণ্টাৰপ্ৰেনাৰ জাৰ্ণি আছে সেইটো সফল হ'ব পাৰিব ৱে ফৰৱাৰ্ড কিছুমান দিছে পলিচি ৰেকমেণ্ডেশ্যন ফ্ৰম দ্য হোৱাইট পেপাৰ ষ্ট্ৰেংথেন জেণ্ডাৰ ডিছএগ্ৰিগেটেড ডাটা কালেকশ্যন ঠিক আছে গেডাৰ ডিটেইল ডাটা টু এনকাউণ্টাৰ ষ্টেৰিঅ'টাইপছ ছাপৰ্ট এভিডেন্স বেছড পলিচি মেকিং এণ্ড ইনহেন্স ইনভেষ্টৰ কনফিডেন্স ঠিক আছে আৰু যিবিলাক ইনভেষ্টমেণ্ট কৰিম বুলি ভাবিছে যে ওমেনৰ এণ্টাৰপ্ৰেনাৰশ্বিপ আহিছে এতিয়া কিছুমান ইনভেষ্টৰ মানে সেই কনফিডেন্সটো তেওঁলোকৰ নাথাকে মানে
যে বিজনেছটো সফল হ'ব নে পইচাটো লগামহে হয় মই আকৌ প্ৰফিট পাম নে বা লগোৱা পইচাখিনি উভতাই পাওঁ নে নাপাওঁ তো ইনভেষ্টৰ কনফিডেন্সটো তাত কি হয় লেক হোৱা দেখিবলৈ পোৱা যায় তো চৰকাৰে অকণমান এনকাৰেজ কৰিব লাগিব প্ৰাইভেট ইনভেষ্টৰবিলাকক যে আপোনালোকে একো নহয় টকাটো লগাওক যদি টকাটো লগাই পেলাই তেনেকৈ এটলিষ্ট আপোনালোকে যিখিনি পইচা ইনভেষ্ট কৰিছে সেইখিনি পইচা আমি চৰকাৰৰ ফালৰ পৰা দি দিম যেতিয়া লছ হয় তেনেকুৱা ধৰণৰ যদি পলিচি হাতত লয় তেনেহ'লে প্ৰাইভেট ইনভেষ্টৰবিলাকে ইনভেষ্টমেণ্ট কৰিবলৈ ৰেডি হৈ যাব হাইলাইট লোকেল ৰ'ল মডেলছ ইউজ নিউ আৰ্বান ইনফ্ৰাষ্ট্ৰাকচাৰ এয়াৰপৰ্ট কনভেনশ্যন চেণ্টাৰ্ছ টু শ্ব'কেছ লোকেল ছাকচেছ ষ্টৰিজ এণ্ড ইনস্পায়াৰ আপকামিং এণ্টাৰপ্ৰেনাৰ্ছ ঠিক আছে তো ইনফ্ৰাষ্ট্ৰাকচাৰ বনাই দিব লাগিব ভাল ভাল ইনফ্ৰাষ্ট্ৰাকচাৰ ৰাস্তা বনাই দিব লাগিব মাৰ্কেট এক্সেছ দিব লাগিব তেতিয়াহে যিবোৰ এণ্টাৰপ্ৰেনাৰ আছে সিহঁতৰ কাৰণে এইটো এনকাৰেজিং হ'ব ইম্প্ৰুভ এক্সেছ টু কেপিটেল এষ্টাব্লিছ গ্ৰাণ্ট কেপিটেল মানে ইয়াত টকা পইচাৰ কথা কৈছে ফাইনেন্সিয়েল এইডৰ কথা কৈছে এষ্টাব্লিছ গ্ৰাণ্ট প্ৰগ্ৰেমছ এণ্ড ওমেন ফ'কাছ ভেঞ্চাৰ কেপিটেল ফাণ্ডছ টু এড্ৰেছ ফাণ্ডিং বটলনেক্স এণ্ড স্কেল ওমেন লেড এণ্টাৰপ্ৰাইজেছ তো তেওঁলোকক পইচা দিব লাগিব তেতিয়াহে তেওঁলোকে বিজনেছ ষ্টাৰ্ট কৰিব পাৰিব ৰাইট এতিয়া কি ইনিচিয়েটিভ লৈছে গভৰ্ণমেণ্টে ওমেন এণ্টাৰপ্ৰেনাৰশ্বিপৰ কাৰণে সেইখিনি আমি মূলতে অকণমান ডিছকাছ কৰোঁ মুদ্ৰা যোজনা ফৰ ওমেন মহিলা উদ্যমী যোজনা ঠিক আছে সেই যোজনাটোৰ আণ্ডাৰত তোমাৰ কি কৰিছে লোনছ আপ টু 10 লাখ উইথাউট কলাটৰেল ঠিক আছে এটা কিছুমানে কি হয় যেতিয়া লোন দিয়ে এতিয়া তোমালোকে যেতিয়া বেংকৰ পৰা লোন দিয়ে তোমালোকে কি কৰিব লাগে এটলিষ্ট ঘৰৰ যিখিনি মাটি আছে তোমালোকে বেংকত জমা দিব লাগে তেতিয়া ক'ব যে বেংকে ক'ব যে তুমি যদি এই লোনটো মাৰিব নোৱাৰা সময়মতে তেনেহ'লে কি হ'ব তোমাৰ যিটো ঘৰৰ সম্পত্তি আছে বা প্ৰপাৰ্টি আছে সেই প্ৰপাৰ্টিখিনি আমি লৈ ল'ম ঠিক আছে প্ৰপাৰ্টিখিনি আমি জব্দ কৰি ল'ম তো তেনেকুৱা সেইটোকে কোৱা হয় ছিষ্টেমটোকে কলাটৰেল ছিষ্টেম তুমি বেংকৰ পৰা লোন দিব বেংকে কিন্তু তুমি বেংকক এতিয়া এনেকুৱাটো নহয় তুমি লোনখিনি মাৰি দিব পাৰিবা বুলি কিবা কথা আছে ঠিক আছে এতিয়া চাকৰিটো আছে তোমাৰ যিকোনো সময়তে চাকৰিটো নাইকিয়া হৈ যাব পাৰে তো EMI কাটি থাকে দৰমহাৰ পৰা চাকৰিটো নাইকিয়া হ'লে EMI ক'ৰ পৰা কাটিব তথাপিও তোমাক কি হয় সেইকাৰণে ঘৰৰ মাটিখিনি আৰু প্ৰপাৰ্টি মাটিখিনি যিখিনি আছে তাৰ ডকুমেণ্টছখিনি বেংকে ৰাখি পেলাই থৈ দিয়ে যাতে তোমালোকে যদি সময়মতে লোনটো মাৰিব নোৱাৰা তেনেহ'লে সেই প্ৰপাৰ্টিখিনি বেংকে জব্দ কৰি ল'ব আৰু নিজৰ লোনটো ৰিকভাৰ কৰিব ঠিক আছে সেইটো হয় কলাটৰেল ছিষ্টেম আৰু ইয়াত তোমাৰ ওমেনবিলাকক তেওঁলোকে যাতে লোন দিব পাৰে 10 লাখ টকালৈকে লোন দিব উইদাউট কলাটৰেল ঠিক আছে তেনেকুৱা ধৰণৰ কলাটৰেল নোহোৱাকৈ 10 লাখ টকা তো তেওঁলোকে এইটো চিন্তা কৰি থাকিব নালাগে মোৰ তাতো প্ৰপাৰ্টি নাই ডকুমেণ্ট নাই গতিকে মই লোনটো নাপাম তেনেকুৱা ধৰণৰ চিন্তা কৰিব নালাগে কলাটৰেল নোহোৱাকৈ 10 লাখ টকালৈকে লোন দিব আৰু তেওঁলোকৰ ইণ্টাৰেষ্ট ৰেটটো বহুত কম হ'ব এতিয়া বেলেগবোৰ বেংকৰ যেতিয়া তেওঁলোকে লোন লয় তেওঁলোকে 8% ইণ্টাৰেষ্ট ৰেট দিব লাগে ঠিক আছে কিন্তু চৰকাৰৰ ওচৰত যেতিয়া চৰকাৰে লোন দিব তেতিয়া 4% দিলে হ'ব তেনেকুৱা ধৰণৰ ইণ্টাৰেষ্ট ছাবচিডি দেখিবলৈ পোৱা যায় ফ্লেক্সিবল ৰিপে'মেণ্ট ঠিক আছে আৰামছে ৰিপে' কৰি থাকিব পাৰিব লোনটো আৰু সেইটো কোনটো ইনিচিয়েটিভৰ আণ্ডাৰত মুদ্ৰা যোজনা ফৰ ওমেন বা মহিলা উদ্যমী যোজনাৰ আণ্ডাৰত 10 লাখ টকালৈকে লোন দিব উইদাউট কলাটৰেল য'ত ইণ্টাৰেষ্ট ছাবচিডি থাকিব ফ্লেক্সিবল ৰিপে'মেণ্ট থাকিব তাৰপিছত আহিব PM বিকাশ স্কিম এটা PM বিকাশ স্কিমত কি আছে ইট ইম্প্ৰুভছ লিভলিহুড অফ মাইনৰিটিজ উইথ স্পেচিয়েল ফ'কাছ অন ওমেন ইউথ ডিচেবল পাৰ্চন তো ওমেনক টাৰ্গেট কৰিছে ঠিক আছে এইটো টাৰ্গেটেড পলিচি হয় ওমেনক টাৰ্গেট কৰিছে ইউথক টাৰ্গেট কৰিছে ডিচেবল পাৰ্চনক টাৰ্গেট কৰিছে PWD পাৰ্চন উইথ ডিচেবিলিটি তেওঁলোকক কি কৰিব এতিয়া লিভলিহুড দিব আৰু মাইনৰিটিবিলাকৰ কথা কৈছে তো মাইনৰিটি ওমেন ইউথ PWD পাৰ্চন তেওঁলোকক কি কৰিব লিভলিহুড দিবৰ কাৰণে চেষ্টা কৰিব আণ্ডাৰ PM বিকাশ স্কিম মহিলা সমৃদ্ধি যোজনা আণ্ডাৰ কি কৈছে মাইক্ৰ' ফাইনেন্স স্কিম অফাৰিং ফাইনেন্সিয়েল এছিষ্টেণ্ট আপ টু 1,40,000 উইথ কনচেশ্যনেল ইণ্টাৰেষ্ট ৰেট ঠিক আছে তো ইয়াত তোমাৰ কি কৰিছে মাইক্ৰ' ফাইনেন্স স্কিম এটা আনিছে তাৰ মাইক্ৰ' বুলি একে কৈছে কাৰণ তো মানে সৰু লেভেলৰ এটা পইচা দিব সৰুকৈ পইচা এটা দিব এই মাইক্ৰ' ফাইনেন্স স্কিমটো তোমাক ফাইনেন্সিয়েল এছিষ্টেণ্ট দিব আপ টু 1,40,000 তোমাক 1,40,000 টকালৈকে তোমাক ফাইনেন্সিয়েল এছিষ্টেণ্ট দিব তাকো কি হ'ব তাত ইণ্টাৰেষ্ট ৰেটটো বহুত কম হ'ব আৰু সেইটো কৰিব মহিলা সমৃদ্ধি তো মহিলা সমৃদ্ধি যোজনাটো আমি পঢ়িলোঁ তাৰপিছত আহিব এতিয়া ওমেন এণ্টাৰপ্ৰেনাৰশ্বিপ প্লেটফৰ্ম WEP তো ওমেন এণ্টাৰপ্ৰেনাৰশ্বিপ প্লেটফৰ্মত কি কৰা হয় এগ্ৰিগেটছ ইনফৰমেশ্যন ৰিচোৰ্চেছ ৱৰ্কশ্বপ এণ্ড মেণ্টৰশ্বিপ ফৰ ওমেন এণ্টাৰপ্ৰেনাৰ্ছ নীতি আয়োগ তো নীতি আয়োগে কি কৰিছে ওমেন এণ্টাৰপ্ৰেনাৰশ্বিপ প্লেটফৰ্ম এটা আনিছে তাত তোমাক কি কৰিব ওমেন ৰিলেটেড যিখিনি ডাটা আছে কিমানখিনি ওমেন এণ্টাৰপ্ৰেনাৰ্ছ আছে সেই ওমেন এণ্টাৰপ্ৰেনাৰবিলাকে কিমানখিনিয়ে কেপিটেল লাভ কৰিবলৈ সক্ষম হৈছে কিমানখিনি কেপিটেল পোৱা নাই ঠিক আছে
কিমানখিনি এতিয়ালৈ মেণ্টৰশ্বিপ দিব প্ৰয়োজন হৈ আছে, ঠিক আছে, কিমানখিনি ৰিচোৰ্চ অভাৱ হৈ আছে, সেই সকলো ধৰণৰ ইনফৰ্মেশ্যন নীতি আয়োগে কি কৰিব ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপ প্লেটফৰ্মত দাঙি ধৰিব। তেতিয়া সেইবোৰ কি কৰিব এভিডেন্স বেছ ডাটা বেছ পলিচি তেওঁলোকে বনাব পাৰিব, ফৰ্মুলেট কৰিব পাৰিব। ট্ৰেড স্কিম TREAD ট্ৰেড স্কিম it facilitates loan through NGOs for women undertaking non-farm activities। তো যিবোৰ ওমেনে নন ফাৰ্ম এক্টিভিটিছৰ লগত জড়িত হৈ আছে, ঠিক আছে, আচাৰ বনাই আছে বা হেণ্ডিক্ৰাফ্টৰ বস্তু বনাই আছে, তো ওমেন যিবোৰে নন ফাৰ্ম এক্টিভিটিছৰ লগত জড়িত আছে, তো তেওঁলোকক কি কৰিব লোন দিব, NGOবোৰৰ সহায়ত লোন দিব। কোনটো স্কিমৰ আণ্ডাৰত ট্ৰেড স্কিমৰ আণ্ডাৰত। ষ্টেপ স্কিম আছে STEP ষ্টেপ স্কিম, সেইটো আণ্ডাৰত কি কৰিব ইট প্ৰভাইড স্কিল ট্ৰেইনিং ফৰ চেল্ফ এমপ্লয়মেণ্ট এণ্ড এণ্টাৰপ্ৰিনাৰশ্বিপ মিনিষ্ট্ৰি অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট। তো যিটো মিনিষ্ট্ৰি অফ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট আছে তাৰ আণ্ডাৰত তোমাৰ কি কৰিব মহিলাসকলক স্কিল ট্ৰেইনিং দিয়া হ'ব যাতে তেওঁলোকে চেল্ফ এমপ্লয়মেণ্ট ল'ব পাৰে, ঠিক আছে, তাৰপিছত এণ্টাৰপ্ৰিনাৰশ্বিপ ল'ব পাৰে। কোনটো স্কিমৰ আণ্ডাৰত ষ্টেপ স্কিমৰ আণ্ডাৰত। ষ্টেণ্ড আপ ইণ্ডিয়া স্কিম, তো ষ্টেণ্ড আপ ইণ্ডিয়া স্কিমৰ আণ্ডাৰত কি কৰা হয় যিবোৰ SC ST আৰু ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপ আছে তেওঁলোকে যেন নতুনকৈ বিজনেছ আৰম্ভ কৰিব পাৰে তাৰ কাৰণে তেওঁলোকক ফাইনেন্সিং কৰা হ'ব, ঠিক আছে। তো SC ST আৰু ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপ তেওঁলোকক টাৰ্গেট কৰিছে যে SC ST আৰু ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপৰ তেওঁলোকে নতুনকৈ বিজনেছটো ষ্টাৰ্ট কৰিব পাৰে তাৰ কাৰণে কি হ'ব তেওঁলোকক ফাইনেন্সিঙৰ দিয়া হ'ব। কোনটো স্কিমৰ আণ্ডাৰত ষ্টেণ্ড আপ ইণ্ডিয়া স্কিম। স্বাৱলম্বিনী স্কিমৰ আণ্ডাৰত কি কৰা হয় ইট ৱাজ লঞ্চ বাই দি মিনিষ্ট্ৰি অফ স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰিনাৰশ্বিপ, ঠিক আছে, ইন কলাবৰেশ্যন উইথ নীতি আয়োগ ইন আছাম মেঘালয় মিজোৰাম। তো নৰ্থ ইষ্টৰ মানুহখিনি টাৰ্গেট কৰিছে এইটো কি স্কিমটো স্বাৱলম্বিনী স্কিম। তো স্বাৱলম্বিনী স্কিমৰ আণ্ডাৰত যিখিনি নৰ্থ ইষ্টৰ ষ্টেট আছে 3খন আছাম আছে, মেঘালয় আছে, মিজোৰাম আছে, ঠিক আছে। আমেমি বুলি মনত ৰাখিবা আছাম, মেঘালয়, মিজোৰাম। তাত তোমাৰ কি কৰিছে যিখিনি ওমেন এণ্টাৰপ্ৰিনাৰশ্বিপ আছে তেওঁলোকক কি কৰিব স্কিল ডেভেলপমেণ্ট কৰিব, ঠিক আছে। আৰু কোনটো মিনিষ্ট্ৰি ইয়াৰ কাৰণে নডেল এজেঞ্চি মিনিষ্ট্ৰি অফ স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰিনাৰশ্বিপ MSDE মিনিষ্ট্ৰি অফ স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰিনাৰশ্বিপে নৰ্থ ইষ্টৰ আছাম মেঘালয় মিজোৰামত তোমাৰ স্বাৱলম্বিনী স্কিমটো লঞ্চ কৰিছে। দ্য ইনিচিয়েটিভ ইজ এইম এট এম্পাৱাৰিং ফিমেল ষ্টুডেণ্টছ ইন ছিলেক্টেড হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যন, ঠিক আছে। তো যিবোৰ ফিমেল ষ্টুডেণ্টে তোমাৰ হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনবিলাকত ছিলেক্টেড হৈছে সিহঁতৰ এম্পাৱাৰিঙৰ কাৰণে কাম কৰিব। বাই ইকুইপিং দেম উইথ এ এছেঞ্চিয়েল এণ্টাৰপ্ৰেনাৰিয়েল মাইণ্ডছেট ৰিচোৰ্চেছ এণ্ড মেণ্টৰশ্বিপ দে নিড টু ছাকচিড ইন দ্য এণ্টাৰপ্ৰেনাৰিয়েল জাৰ্ণি। তো সেই নৰ্থ ইষ্টৰ আছাম মেঘালয় মিজোৰাম সেই 3খন ষ্টেটৰ যিবোৰ ফিমেল ষ্টুডেণ্টে এতিয়ালৈকে হায়াৰ এডুকেশ্যন ইনষ্টিটিউশ্যনত পঢ়িবলৈ চান্স পাইছে, তো সেই ফিমেল ষ্টুডেণ্টবিলাকক আৰু এনকাৰেজ কৰিব আৰু এম্পাৱাৰিং কৰিব, তেওঁলোকে ইকুইপমেণ্ট কৰিব কি এছেঞ্চিয়েল এণ্টাৰপ্ৰেনাৰিয়েল মাইণ্ডছেট দিব তেওঁলোকক, হয় নে নহয়। তেওঁলোকে যে এণ্টাৰপ্ৰেনাৰিয়েল মাইণ্ডছেটটো গঢ় দিব পাৰে সেইটো কাৰণে চেষ্টা কৰিব, ৰিচোৰ্চেছবোৰ প্ৰদান কৰিব, মেণ্টৰশ্বিপ দিব যাতে তেওঁলোকৰ এণ্টাৰপ্ৰেনাৰিয়েল জাৰ্ণিটো ছাকচেছফুল হয়, ঠিক আছে। খুবেই সুন্দৰ স্কিম এইটো। তো এইবোৰ স্কিম আছিলে আমি পঢ়িলোঁ। এতিয়া ইয়াত কৈছে ওমেন আৰু পপুলেশ্যন কণ্ট্ৰলৰ ওপৰত APSC 2019 চনত কুৱেশ্যন এটা সুধিছিলে, ঠিক আছে, যে ওমেনবিলাকে পপুলেশ্যন কণ্ট্ৰলৰ কেনেকুৱা ধৰণৰ ৰোল প্লে কৰিব পাৰে। তো তাৰ ওপৰত আমি অকণমান পঢ়িম দে। ওমেন এণ্ড পপুলেশ্যন কণ্ট্ৰল APSC 2019 এম্পাৱাৰিং ওমেন প্লেজ এ ক্ৰুচিয়েল ৰোল ইন কণ্ট্ৰলিং পপুলেশ্যন গ্ৰ'থ বাই ইনফ্লুৱেঞ্চিং ফেমিলি প্লেনিং ডিচিশ্যন। তো যিবোৰ এম্পাৱাৰিং ওমেন হয় এডুকেটেড ওমেন হয় তেওঁলোকে কি হয় ফেমিলি প্লেনিং ডিচিশ্যনত এটা ক্ৰুচিয়েল ৰোল প্লে কৰে, ঠিক আছে। যিবোৰ এডুকেটেড ওমেন হয় তেওঁলোকে ক'ব যে ঠিক আছে আমি বাচ্চা মেক্সিমাম দুটাই আমি প্লেনিং কৰিছোঁ তাতকৈ আমি প্লেনিং নকৰোঁ, ঠিক আছে। যে আৰু দুটাতকৈ বেছি ল'ৰা ছোৱালী হ'লে আকৌ তেওঁলোকৰ এডুকেশ্যনৰ খৰচ আছে, হেল্থ কেয়াৰৰ খৰচ আছে, ঠিক আছে। তেওঁলোকৰ সৰুকৈ ল'ৰা ছোৱালীটো সৰুৰ পৰা আৰম্ভ কৰি ইমান ডাঙৰ যেতিয়ালৈকে নিজৰ ভৰি নিজে থিয় দিব নোৱাৰে কিমানখিনি খৰচৰ কথা আছে। তো সেইখিনি খৰচ মা দেউতাকে উঠাব পাৰিব নাই, ঘৰখনে উঠাব পাৰিব নাই, সেইটো এটা কথা, ঠিক আছে। গতিকে ওমেনবিলাকে যিবোৰ এম্পাৱাৰিং হয় এডুকেটেড ওমেন হয় তেওঁলোকে সেই ফেমিলি প্লেনিং ডিচিশ্যনত ভালেমান ডিচিশ্যন মানে ৰোল প্লে কৰা দেখিবলৈ পোৱা যায়। এডুকেশ্যন হেল্থ কেয়াৰ এক্সেছ এণ্ড ইকনমিক পাৰ্টিচিপেশ্যন লেড টু লোৱাৰ ফাৰ্টিলিটি ৰেটছ। তো কি হৈছে তোমাৰ এতিয়া মানুহৰ ফাৰ্টিলিটি ৰেট জাষ্ট নট অনলি ফিজিকেল
কাৰণতো হয় বা বেলেগবোৰ কাৰণতো হয় এতিয়া মানুহে পঢ়া শুনা কৰিবলৈ লৈছে তো তেওঁলোকে বুজি পাইছে যে আমাৰ পপুলেশ্যনটো দিনক দিনে বাঢ়িয়ে গৈ আছে আৰু কিন্তু আমাৰ দেশৰ ৰিচোৰ্চেছবোৰ কি হয় সেইবোৰ কনষ্টেণ্ট হয় ঠিক আছে তো সেইবোৰ দেশৰ ৰিচোৰ্চেছবোৰ পূৰা লিমিটেড আছে কিন্তু পপুলেশ্যন দিনক দিনে বাঢ়ি গৈ আছে তো কি হ'ব সেইটো আমাৰ দেশৰ যিবোৰ ৰিচোৰ্চ আছে তাৰবোৰ এটা প্ৰেছাৰ ক্ৰিয়েট কৰিছে আৰু পপুলেশ্যন ইনক্ৰিজ হোৱাৰ ফলত আমাৰ বিভিন্ন প্ৰব্লেম দেখিবলৈ পোৱা যায় ঠিক আছে গতিকে যিবোৰ এডুকেটেড উমেন আছে তেওঁলোকে কি কৈছে জানি বুজি তেওঁলোকে দুটা বাচ্চা পেদা কৰে তাতকৈ বেছি নকৰে তো সেইটো ফালৰ পৰাও যিটো ফাৰ্টিলিটি ৰেট আছে সেইটো কমিবলৈ দেখিবলৈ পোৱা গৈছে হেল্থ কেয়াৰ এক্সেছ আগতে কি হয় এনেকুৱা হয় যে 6-7টালৈকে ল'ৰা ছোৱালী হোৱা দেখিবলৈ পোৱা যায় তাৰে কিন্তু 3-4জন বেমাৰত ভুগি পেলাই ভেকচিনেশ্যনৰ অভাৱত মৃত্যুমুখত দেখিবলৈ পোৱা গৈছিলে ঠিক আছে কিন্তু আজিকালি হেল্থ কেয়াৰ এক্সেছটো বহুত ভাল হৈছে গতিকে যিবোৰ বেবী আছে তেওঁলোকৰ ডেলিভাৰী টাইমতে হওক বা পিছতো তেওঁলোকৰ ছাৰ্ভাইভেল ৰেটটো বাঢ়ি গৈছে এণ্ড ইকনমিক পাৰ্টিচিপেশ্যন এতিয়া উমেনবিলাকৰ ইকনমিক পাৰ্টিচিপেশ্যন ষ্টাৰ্ট কৰিছে ঠিক আছে তেওঁলোকে জব কৰিবলৈ ষ্টাৰ্ট কৰিছে তো তেওঁলোকৰ এনেকুৱা হৈ গৈছে তেওঁলোকে জানি বুজি ওৱান চাইল্ড পলিচি হাতত লৈছে যে মই এতিয়া জব কৰিব লাগে মোৰ ছেকেণ্ড বাচ্চাটো যদি হয় তেনেহ'লে আকৌ মই লিভ ল'ব লাগিব মেটাৰ্নিটি লিভ ল'ব লাগিব বা মোৰ পৰা আকৌ এক্সট্ৰা বাৰ্ডেন এটা আহি যাব ঠিক আছে গতিকে যিয়ে মোৰ কেৰিয়াৰ প্ৰগ্ৰেশ্যনত বাধা দিব তো তেনেকুৱা ধৰণৰ ডিচিশ্যনো লোৱা দেখিবলৈ পোৱা গৈছে যে ইকনমিক পাৰ্টিচিপেশ্যন নিজৰ কেৰিয়াৰ কথা ভাবি পেলাই যে ওৱান চাইল্ড পলিচি লোৱা দেখিবলৈ পোৱা গৈছে তো এনেবোৰ কাৰণতে কি হৈছে ফাৰ্টিলিটি ৰেটটো কমি গৈছে কি পইণ্ট কিছুমান আছে এডুকেশ্যন এণ্ড এৱাৰনেছ এডুকেটেড ওমেন আৰ মোৰ লাইকলি টু ডিলে মেৰিজ এণ্ড চাইল্ড বাৰ্থ ঠিক আছে তো এডুকেটেড ওমেনবিলাকে যেতিয়ালৈকে চাকৰি নাপায় তেতিয়ালৈকে তেওঁলোকে মেৰিজটো ডিলে কৰি থাকে ঠিক আছে নিজৰ কেৰিয়াৰৰ ওপৰত ধ্যান দিয়ে ঠিক আছে আৰু চাইল্ড বাৰ্থো অকণ দেৰিকৈ কৰে ফৰ এক্সাম্পল ইন কাণ্ট্ৰিজ লাইক বাংলাদেশ ইনক্ৰিজ ফিমেল এডুকেশ্যন হেজ লেড টু এ ডিক্ৰিজ ইন ফাৰ্টিলিটি ৰেট তো বাংলাদেশৰ উদাহৰণ দিছে ইয়াত যে তাত ফিমেল এডুকেশ্যন বাঢ়ি যোৱাৰ লগে লগে তেওঁলোকৰ ফাৰ্টিলিটি ৰেটটো য'ত এগৰাকী মহিলাই 4-5টা বাচ্চা জন্ম দিছিলে তেওঁলোকৰ গোটেই ৰিপ্ৰডাক্টিভ চাইকেলটোত আজিকালি দেখিবলৈ পোৱা গৈছে যে মেক্সিমাম 2টা বা এটা ল'ৰা ছোৱালী তেওঁলোকে জন্ম দিয়াটো দেখিবলৈ পোৱা গৈছে গতিকে ফিমেল এডুকেশ্যনটো বাঢ়ি যোৱাৰ লগে লগে ফাৰ্টিলিটি ৰেটটো ডিক্ৰিজ হোৱা দেখিবলৈ পোৱা গৈছে হেল্থ কেয়াৰ এক্সেছ টু ৰিপ্ৰডাক্টিভ হেল্থ ছাৰ্ভিচেছ এনেবলছ ওমেন টু কণ্ট্ৰল দেয়াৰ ফাৰ্টিলিটি In Kerala, widespread access to family planning reduced the state fertility rate significantly. তো ফেমিলি প্লেনিঙক লৈ পেলাই এৱাৰনেছ ড্ৰাইভ হৈছে ঠিক আছে তো যিবোৰ গাঁৱে গাঁৱে গৈ পেলাই ফেমিলিবিলাকক গাঁওখনৰ ভিতৰত তেওঁলোকক গোটাই মিটিং পাতি আমিনো কিয় ফেমিলি প্লেনিং কৰিব লাগে ঠিক আছে তাৰ ভিতৰত তেওঁলোকক এৱাৰনেছ দিয়া হৈছে তো সেই মানুহবিলাকক বুজি পাইছে যে আমি যে ফেমিলি প্লেনিং নকৰোঁ য'তে আমি ফেমিলি প্লেনিং কৰোঁ বা জোখতকৈ বেছি বাচ্চা পেদা কৰোঁ তেন্তে আমাৰে ইকনমিকেলি সেইটো অকণ দিগদাৰ হ'ব পাৰে ঠিক আছে দেশৰ ৰিচোৰ্চেছৰ ওপৰতো সেইটো এটা হেৰি হ'ব পাৰে বাৰ্ডেন হ'ব পাৰে গতিকে তাত কি হৈছে তেনেকুৱা ধৰণৰ এৱাৰনেছ ড্ৰাইভবোৰ দেখিবলৈ পোৱাৰ কাৰণে ৰুৰেল এৰিয়াটো ফাৰ্টিলিটি ৰেটটো যথেষ্ট কমিবলৈ দেখিবলৈ পোৱা গৈছে আৰু তেনেকুৱা ধৰণৰ এৱাৰনেছ ড্ৰাইভ ক'ত হৈছে কেৰেলাত হৈছে তাত এতিয়া যিবোৰ কণ্ট্ৰাচেপ্টিভ পিল আছে তো সেইবোৰৰ বিষয়ে এৱাৰনেছ দিছে যে আপোনালোকে সেইবোৰ ইউজ কৰি পেলাই নিজৰ যিটো প্ৰডাক্টিভিটি আছে ঠিক আছে নিজৰ যিটো ৰিপ্ৰডাক্টিভ হেল্থ আছে তাৰ হেৰি কৰিব পাৰে প্ৰেগনেঞ্চি এইটো ডিনাই কৰিব পাৰে ঠিক আছে ডিলে কৰিব পাৰে তেওঁলোকে তেনেকুৱা ধৰণৰ ড্ৰাইভবোৰ দেখিবলৈ পোৱা গৈছে কণ্ট্ৰাচেপ্টিভ পিলবোৰ ইউজ কৰিবৰ কাৰণে মানুহক এনকাৰেজ কৰিছে ঠিক আছে যাতে পপুলেশ্যনটো কণ্ট্ৰল কৰিব পাৰে ইকনমিক ইণ্ডিপেণ্ডেঞ্চ Women with economic independence tend to have fewer children. In urban areas, women with careers tend to have children later and fewer in number. তো যিবোৰ ওমেনৰ অলৰেডি ইকনমিক ইণ্ডিপেণ্ডেঞ্চ আছে তেওঁলোকে কমকৈ ল'ৰা ছোৱালী হোৱাটো বিচাৰে ঠিক আছে যাতে তেওঁলোকৰ কেৰিয়াৰৰ ওপৰত সেই বাৰ্ডেনটো আহি নপৰে মাকৰ এনেও যেতিয়া নিজৰ ল'ৰা ছোৱালী হ'ব তেওঁলোকৰ মাকে নিজৰ ল'ৰা ছোৱালীৰ প্ৰতি থকা ৰেছপনচিবিলিটিটো পালন কৰিবই কিন্তু সেইটো কৰিবলৈ যাওঁতে কি হয় তেওঁলোকৰ কেৰিয়াৰ প্ৰগ্ৰেশ্যনৰ বাধা দেখিবলৈ পোৱা যায় গতিকে তেওঁলোকে কি কৈছে যিবোৰ এডুকেটেড ওমেন আছে যিবোৰ ইকনমিক এক্টিভিটিৰ লগত জড়িত তেওঁলোকে ওৱান চাইল্ড পলিচি লোৱা দেখিবলৈ পোৱা গৈছে ফিউৱাৰ চিলড্ৰেন থকাটো তেওঁলোকে বিচাৰে ঠিক আছে তো তেনেকুৱা ধৰণৰ ইকনমিক ইণ্ডিপেণ্ডেঞ্চে কেনেকৈ ফাৰ্টিলিটি ৰেটৰ ওপৰত প্ৰভাৱ পেলাইছে আমি গম পালোঁ ডিচিশ্যন মেকিং পাৱাৰ এম্পাৱাৰ্ড ওমেন ইনফ্লুৱেঞ্চ ফেমিলি বিজনেছেছ ফেমিলি ডিচিশ্যন তো যিবোৰ ওমেন এম্পাৱাৰমেণ্ট হয় ওমেন এম্পাৱাৰ্ড হয় সেইবোৰে কি কৰিব যিহেতু ফেমিলি ডিচিশ্যন আছে তাৰ ওপৰত ইনফ্লুৱেঞ্চ ৰাখিব ঠিক আছে ইন পাৰ্টছ অফ লেটিন আমেৰিকা ওমেনছ ইনভলভমেণ্ট ইন ডিচিশ্যন মেকিং হেজ লেড টু স্মলাৰ ফেমিলি চাইজেছ
তো লেটিন আমেৰিকা যিখিনি আমাৰ সাউথ আমেৰিকা আছে তাত তোমাৰ ওমেনৰ কি হয় ফেমিলিটোৰ প্লেনিঙত ডিসিশন মেকিঙত সমান অধিকাৰ দেখিবলৈ পোৱা গৈছে তো তেনেকুৱা ধৰণৰ ডিসিশন মেকিং পাৱাৰে কি কয় পপুলেশ্যন কণ্ট্ৰলত যথেষ্ট সহায় কৰে ওমেন যে নিজে মাত দিয়া নাই মই নেক্সট দুটা বাচ্চা পেদা কৰিম তাৰ ওপৰত মোক বাচ্চা পেদা নকৰোঁ তো ফেমিলি প্লেনিঙত তেনেকুৱা ধৰণৰ ডিসিশন মেকিঙে তেনেকুৱা ডিসিশনে কি কয় পপুলেশ্যন কণ্ট্ৰলত যথেষ্ট সহায় কৰে empowering women through education healthcare and economic opportunities is vital for controlling population growth তো যেবোৰ এডুকেটেড ওমেন হয় এম্পাৱাৰমেণ্ট থকা ওমেন হয় ঠিক আছে যেবোৰ ইকনমি এক্টিভিটিৰ লগত জড়িত হৈ আছে ঠিক আছে তো সেইবোৰ যদি আমি চেষ্টা কৰোঁ এনকাৰেজ কৰোঁ লগতে যে হেল্থ কেয়াৰ চিষ্টেমটো বহুত ইম্প্ৰুভ কৰা যায় তেতিয়াহ'লে কি হ'ব পপুলেশ্যন কণ্ট্ৰল কৰাটো ইজি হৈ যাব আৰু সেইবোৰ উদাহৰণ আমি কেৰালা দেখিব পাইছোঁ বাংলাদেশত দেখিবলৈ পাইছোঁ সাউথ আমেৰিকা দেখিবলৈ পাইছোঁ ঠিক আছে তাৰপিছত ইয়াত কৈছে যে ওমেনৰ কাৰণে কি কি ৱেলফেয়াৰ স্কিমছ আছে বা প্ৰগ্ৰামছ আছে এইবোৰ জানি থোৱাটো খুবেই ইম্পৰ্টেণ্ট কেতিয়াবা ওমেন ৰিলেটেড কুৱেশ্যনবোৰত এনেকুৱা ধৰণৰ স্কিমবোৰ আমি মেনশ্যন কৰিলে ভাল হ'ব ঠিক আছে welfare schemes programs for women প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা It was launched in 2016 to safeguard the health of women and children by providing free LPG connections to women of below poverty line families তো 2016 চনৰ প্ৰধানমন্ত্ৰী উজ্জ্বলা যোজনা আহিছিলে কি তোমাক কি কৰিব যিখিনি BPL ফেমিলিজ আছে বিলো পভাৰ্টি লাইন ফেমিলিজ আছে তেওঁলোকক ফ্ৰী LPG কানেকশ্যন প্ৰভাইড কৰিব যাতে তেওঁলোকে ওমেনৰ যিটো হেল্থ আছে সেইটো সেফগাৰ্ড কৰিব পাৰে The active domestic LPG consumers have increased from 14.52 crore in April 2014 to 31 crore of March 2023 Press Information Bureau ডাটাটো দিছে যে 2014 চনত প্ৰায় 14 কোটি মানুহে কি কৈছে LPG কনজিউমাৰ আছিলে আৰু 2023 চনত সেই নাম্বাৰটো ডাবল হৈ গৈছে ডাবলতকৈ বেছি 31 কৰোৰ মানুহে 2023 চনত LPG কনজিউমাৰ হয় আৰু সেই ইনফৰ্মেশ্যন কৰিছে প্ৰেছ ইনফৰ্মেশ্যন ব্যুৰ সেই PIB যিটো আছে প্ৰেছ ইনফৰ্মেশ্যন ব্যুৰ তাতো আমি বহুতখিনি ডাটা আৰু স্কিম তাৰপৰা আমি কালেক্ট কৰিব পাৰোঁ ঠিক আছে স্কিমছ ফৰ হেল্থ নিউট্ৰিশ্যন এণ্ড মেটাৰ্নিটি Sickle cell anemia elimination mission তো sickle cell anemia দেখিবলৈ পোৱা যায় ওমেন ব্লাক বিশেষকৈ যিখিনি ওমেন 18 পৰা আৰম্ভ কৰি 49 লৈকে 18 বছৰৰ পৰা আৰম্ভ কৰি 49 ইয়াৰ্ছলৈকে যিখিনি ওমেন আছে সেইটো এজৰ ভিতৰত যিখিনি ওমেন আছে সেইখিনি ওমেনৰ মাজত 50% ওমেনে তোমাৰ sickle cell anemia হোৱাটো দেখিবলৈ পোৱা যায় তো 18 বছৰৰ পৰা আৰম্ভ কৰি 49 বছৰ বয়সৰ যিখিনি ওমেন আছে তাৰে দুগৰাকীৰ ভিতৰত এগৰাকী ওমেনৰ sickle cell anemia দেখিবলৈ পোৱা যায় তো সেইটো এটা গুৰুত্বপূৰ্ণ কথা হৈ পৰিছে গতিকে সেই sickle cell anemia-টো এলিমিনেট কৰিবৰ কাৰণে তোমাৰ sickle cell anemia এলিমিনেশ্যন মিছনটো ষ্টাৰ্ট কৰিছে আৰু সেইটো 2023-24 চনৰ যিটোখন বাজেট আছিলে তাত সেইটো ইউনিয়ন বাজেটখনৰ মেনশ্যন আছিলে আৰু তাৰ টাৰ্গেটটো হ'ল যে 2047 চনৰ ভিতৰত বাই দ্য ইয়াৰ 2047 sickle cell anemia-টো কি কৰিব ইণ্ডিয়াৰ পৰা এলিমিনেট কৰি দিব তো বাজেট 2023-24 কি মেনশ্যন কৰিছে sickle cell anemia এলিমিনেশ্যন মিছন লঞ্চ কৰিছিলে আৰু তাৰ টাৰ্গেটটো হ'ল 2047 ভিতৰত sickle cell anemia-টো ইণ্ডিয়াৰ পৰা এলিমিনেট কৰা নেশ্যনেল নিউট্ৰিশ্যন প্ৰগ্ৰেম পোষণ অভিযান ঠিক আছে আগতে মিড ডে মিল স্কিম বুলি কোৱা হয় এটা সেইটো নামটো চেঞ্জ কৰি দিছে মিড ডে মিল স্কিম কিমান চনত ষ্টাৰ্ট হৈছিলে 1995ত ষ্টাৰ্ট হৈছিলে ক'ত হৈছিলে তামিলনাডুত ষ্টাৰ্ট হৈছিলে সেইটোকে এটা কোৱা হৈছে পোষণ অভিযান বুলি কোৱা হৈছে নেশ্যনেল নিউট্ৰিশ্যন প্ৰগ্ৰেম তো দ্য প্ৰগ্ৰেম থ্ৰু দ্য টাৰ্গেটছ strive to reduce the level of stunting, undernutrition, anemia and low birth weight babies. তো বেবিবিলাক কেতিয়াবা জন্ম হওঁতে সিহঁতৰ ৱেইটটো বহুত কম থাকে তো ল' বাৰ্থ ৱেইট বেবিজবোৰ টেকেল কৰিবৰ কাৰণে নিউট্ৰিশ্যনৰ ছিকিউৰিটি দিয়াটো খুবেই প্ৰয়োজন যেতিয়া প্ৰেগনেণ্ট হৈ থাকে প্ৰেগনেণ্ট মহিলাগৰাকীক নিউট্ৰিশ্যন যিমানখিনি প্ৰয়োজন হয় সেইখিনি দিলেহে তেওঁলোকৰ বেবিটো সুস্থ বেবি হোৱাৰ চান্সেছ থাকে ঠিক আছে ষ্টাণ্টিং বয়সৰ লগে লগে তেওঁলোকৰ হাইটটো কিন্তু নাবাঢ়ে তেনেকুৱা বোলে ষ্টাণ্টিং বুলি কোৱা হয় আণ্ডাৰ নিউট্ৰিশ্যন বয়সটো বাঢ়ি গৈ আছে এজটো বাঢ়ি গৈ আছে কিন্তু ৱেইটটো বঢ়া নাই ঠিক আছে এনিমিয়া প্ৰব্লেম এই সকলোবোৰ প্ৰব্লেমৰ মূল গুৰিতে হ'ল নিউট্ৰিশ্যন গতিকে নিউট্ৰিশ্যন ছিকিউৰিটি আমি দিব লাগিব ঠিক আছে প্ৰেগনেণ্ট ওমেন বা লেক্টেটিভ ওমেনক যেতিয়া নিউট্ৰিশ্যন ছিকিউৰিটি দিব তেতিয়াহে তেওঁলোকৰ বাচ্চাবোৰ হেল্থি জন্ম হ'ব তাৰ কাৰণে আছে নেশ্যনেল নিউট্ৰিশ্যন প্ৰগ্ৰেম বা পোষণ অভিযান তাৰপিছত আহিব দ্য মাদাৰ এণ্ড চাইল্ড ট্ৰেকিং ছিষ্টেম 2009 চনত দ্য মাদাৰ এণ্ড চাইল্ড ট্ৰেকিং ছিষ্টেম আনিছিলে টু মনিটৰ হেল্থ কেয়াৰ ছিষ্টেম to ensure that all the mothers and their children have access to range of services including pregnancy care, medical care during delivery and immunization, vaccination.
তো 2009 চনতে সেইটো আনিছিলে মাদাৰ এণ্ড চাইল্ড ট্ৰেকিং চিষ্টেম আণ্ডাৰ তোমাৰ কি হ'ব বাচ্চাটো আৰু মাকৰ হেল্থ কেয়াৰ চিষ্টেমটো ট্ৰেকিং কৰা হ'ব যে তেওঁলোকে প্ৰেগনেঞ্চি কেয়াৰ পাইছেনে নাই প্ৰিনেটেল কেয়াৰ পাইছেনে নাই ডেলিভাৰীৰ পিছত যিখিনি কেয়াৰ লাগে সেইখিনি পাইছেনে নাই মেডিকেল কেয়াৰ পাইছেনে নাই ঠিক আছে ভেকচিনেশ্যন হৈছেনে নাই তেওঁলোকৰ পলিঅ' ড্ৰপ খাইছেনে নাই সেই সকলোবোৰ ট্ৰেকিং কৰিবৰ কাৰণে মাদাৰ এণ্ড চাইল্ড ট্ৰেকিং চিষ্টেম 2009ত আহিছিলে প্ৰধানমন্ত্ৰী সুৰক্ষিত মাতৃত্ব যোজনা তো প্ৰধানমন্ত্ৰীয়ে কি আনিছিলে সুৰক্ষিত মাতৃত্ব যোজনা to improve the quality and coverage of antenatal care, diagnostic and counseling services as part of the reproductive maternal, neonatal, child and adolescent health strategy. তো ল'ৰা ছোৱালী জন্ম হোৱাৰ আগতে যেতিয়া প্ৰেগনেঞ্চি হৈ থাকে তেতিয়া তেওঁ সম্পূৰ্ণ হেল্থ কেয়াৰ প্ৰগ্ৰেমখিনি পাইছে নাই ঠিক আছে হেল্থ কেয়াৰ ছাৰ্ভিচেছ পাইছে নাই নিউট্ৰিশ্যনেল ছিকিউৰিটি পাইছে নাই যেতিয়া বাচ্চা জন্ম হয় তেতিয়া ইনষ্টিটিউশ্যনেল ডেলিভাৰী হৈছেনে নাই ঠিক আছে বাচ্চা জন্ম হোৱা টাইমত যিখিনি মেডিকেল কেয়াৰ লাগে সেইখিনি পাইছেনে নাই আৰু বাচ্চা জন্ম হোৱাৰ পিছত যেতিয়া লেক্টেটিং ওমেনগৰাকী সেইগৰাকীয়ে ভালকৈ নিউট্ৰিশ্যনেল ছিকিউৰিটি পাইছে নাই চাইল্ডৰ ইমিউনাইজেশ্যন পাইছে নাই ভেকচিনেশ্যন হৈছে নাই সেই সকলোবোৰ ধ্যান ৰাখিবৰ কাৰণে একদম বাচ্চা কনচিভ কৰাৰ পৰা আৰম্ভ কৰি বাচ্চা ডেলিভাৰী হৈ বাচ্চা হোৱাৰ পিছতো যাতে তেওঁলোকৰ হেল্থ চেকআপটো হৈ থাকক তাৰ কাৰণে প্ৰধানমন্ত্ৰী সুৰক্ষিত মাতৃত্ব যোজনা কাৰণ যেতিয়ালৈকে গৰ্ভধাৰণ কৰাৰ পৰা আৰম্ভ কৰি মাতৃ হোৱালৈকে মাক হোৱালৈকে সকলো ধৰণৰ সুৰক্ষা প্ৰদান কৰিব কোনে প্ৰধানমন্ত্ৰী সুৰক্ষিত মাতৃত্ব যোজনা আণ্ডাৰ তাত আণ্ডাৰ তোমাৰ কি হয় আণ্ডাৰ দ্য প্ৰধানমন্ত্ৰী সুৰক্ষিত মাতৃত্ব যোজনা দ্য প্ৰেগনেণ্ট লেডিজ উইল বি গিভেন ফ্ৰী হেল্থ চেকআপ যিবোৰ প্ৰেগনেণ্ট লেডি আছে তেওঁলোকৰ বাচ্চাটো যাতে হেল্থি পেদা হয় তাৰ কাৰণে কি কৰিব ফ্ৰী হেল্থ চেকআপ দিয়া হ'ব এণ্ড ৰিকুৱাৰ্ড ট্ৰিটমেণ্ট ফৰ ফ্ৰী অফ 9th অফ এভৰি মান্থ আৰু প্ৰত্যেক মাহৰ 9 তাৰিখে তেওঁলোকক ফ্ৰী ট্ৰিটমেণ্ট দিয়া হ'ব ঠিক আছে ফ্ৰী চেকআপ কৰা হ'ব ফ্ৰী ট্ৰিটমেণ্ট দিয়া হ'ব দ্য স্কিম উইল বি এপ্লিকেবল ফৰ প্ৰেগনেণ্ট ওমেন টু এভেইল ইন অল গভৰ্ণমেণ্ট হস্পিটেল এক্ৰছ দ্য কাণ্ট্ৰি আৰু প্ৰেগনেণ্ট ওমেনবিলাকে যিবোৰ গভৰ্ণমেণ্ট হস্পিটেল আছে সেই সকলোবোৰ গভৰ্ণমেণ্ট হস্পিটেলত ফ্ৰী চেকআপ কৰাব পাৰিব আৰু ট্ৰিটমেণ্ট ল'ব পাৰিব ঠিক আছে সেইটো হৈছে প্ৰধানমন্ত্ৰীৰ সুৰক্ষিত মাতৃত্ব যোজনা বাচ্চা কনচিভ কৰাৰ পৰা আৰম্ভ কৰি মাতৃ হোৱালৈকে সকলো যিমানখিনি হেল্থ কেয়াৰ হেৰি আছে ছাৰ্ভিচেছ আছে ঠিক আছে নিউট্ৰিশ্যনেল ছিকিউৰিটি আছে সকলো প্ৰদান কৰা হ'ব যাতে তেওঁলোকৰ বাচ্চাটো হেল্থি বাচ্চা পেদা হয় লেবাৰ ৰুম এণ্ড কোৱালিটি ইম্প্ৰুভমেণ্ট ইনিচিয়েটিভ লক্ষ্য This program will benefit every pregnant woman and newborn delivering in public health institution. তো যেতিয়া তেওঁলোকৰ প্ৰেগনেণ্ট মহিলাবিলাকৰ নিউবৰ্ণটো যাতে এখন হস্পিটেলত জন্ম হওক ইনষ্টিটিউশ্যনেল ডেলিভাৰী হওক তাৰ কাৰণে এইটো অনা হৈছে লক্ষ্য প্ৰগ্ৰেম লেবাৰ ৰুম এণ্ড কোৱালিটি ইম্প্ৰুভমেণ্ট ইনিচিয়েটিভ তেওঁলোকে যোনটো ৰুমত তেওঁলোকৰ ডেলিভাৰী দিব বাচ্চাটো তাত সকলো ধৰণৰ হেল্থ কেয়াৰ টুল আছেনে নাই হেল্থ কেয়াৰ প্ৰফেচনেল আছে নাই ঠিক আছে সেই সকলো ধৰণৰ সুবিধা অক্সিজেন চিলিণ্ডাৰ আছেনে নাই আই চি ইউ আছেনে নাই ঠিক আছে তো লেবাৰ ৰুমটো সেইবিলাক সকলোবোৰ সুবিধা দিয়া হ'ব ইট উইল ইম্প্ৰুভ দ্য কোৱালিটি অফ কেয়াৰ ফৰ প্ৰেগনেণ্ট ওমেন ইন দ্য লেবাৰ ৰুম মেটাৰ্নিটি অপাৰেশ্যন থিয়েটাৰ এণ্ড আই চি ইউজ এণ্ড হাই ডিপেণ্ডেঞ্চি ইউনিট ঠিক আছে তো সেই মহিলাবিলাকে যেতিয়া ইনষ্টিটিউশ্যন ডেলিভাৰী কৰিবলৈ যাব তেতিয়া তেওঁলোকৰ সকলো প্ৰকাৰৰ যিটো হেল্থ কেয়াৰ ছাৰ্ভিচ প্ৰয়োজন সেইবোৰ প্ৰদান কৰিবৰ কাৰণে আনিছে লেবাৰ ৰুম এণ্ড কোৱালিটি ইম্প্ৰুভমেণ্ট ইনিচিয়েটিভ লক্ষ্য 2020 চনত সুপ্ৰিম কোৰ্টে এটা জাজমেণ্ট দিছিলে এবাউট এটা পাৰ্মানেণ্ট কমিশ্যন ফৰ ওমেনৰ কাৰণে এটা পাৰ্মানেণ্ট কমিশ্যন বনাবৰ কাৰণে সুপ্ৰিম কোৰ্টে 2020 চনত জাজমেণ্ট এটা দিছিলে ওমেন অফিচাৰ্ছ ইন দ্য ইণ্ডিয়ান আৰ্মি কেন গেট কমাণ্ড পজিশ্যনছ এট পাৰ উইথ মেল অফিচাৰ্ছ দ্য গভৰ্ণমেণ্ট আৰ্গুমেণ্টছ এগেইনষ্ট ইট ৱেৰ ডিছক্ৰিমিনেটৰী ডিষ্টাৰ্বিং এণ্ড বেছড অন ষ্টেৰিঅ'টাইপছ আচ্ছা তো ইণ্ডিয়ান আৰ্মিত কি হৈছে যিবোৰ ওমেন অফিচাৰ্ছ আছে তেওঁলোকক কেতিয়াও কমাণ্ডৰ পজিশ্যনত দিয়া নহৈছিলে ঠিক আছে তো তেওঁলোকক ডিছক্ৰিমিনেট কৰা হৈছিলে যে ওমেনবিলাকে আৰ্মি কমাণ্ডাৰ হ'ব পাৰিবনে নাই আৰ্মি ট্ৰুপবিলাক চম্ভালিব পাৰিব নাই আৰ্মি যিবোৰ অপাৰেশ্যন আছে সেইবিলাক চম্ভালিব পাৰিবনে নাই ঠিক আছে তো তেনেকুৱা ধৰণৰ ওমেনবিলাকৰ ওপৰত মানে ডাউট আছিলে মানে তো সুপ্ৰিম কোৰ্টে 2020 চনত জাজমেণ্ট দিছিলে যে এতিয়াও তোমালোকে ওমেনৰ ওপৰত এনেকুৱা ডিছক্ৰিমিনেশ্যন প্ৰেক্টিছ কৰি আছা ষ্টেৰিঅ'টাইপিং ফ'ল' কৰি আছা যে ওমেনবিলাকৰ যিটো পটেঞ্চিয়েল আছে তাৰ ওপৰত তোমালোকে ডাউট কৰি আছা গতিকে সুপ্ৰিম কোৰ্টে কি জাজমেণ্ট দিলে যে ইণ্ডিয়ান আৰ্মিত ওমেন অফিচাৰবিলাকে মেল অফিচাৰৰ সৈতে সমান কমাণ্ড পজিশ্যনত কি পাব লাগিব প্ৰমোশ্যন পাব লাগিব তো তেওঁলোকক কমাণ্ডাৰ হিচাপে দিব লাগিব যিবোৰ অপাৰেশ্যন আছে তেওঁলোককো তাত ইনক্লুড কৰিব লাগিব ঠিক আছে তেনেকুৱা ধৰণৰ প্ৰেক্টিচেছবোৰ ইণ্ডিয়ান আৰ্মিত ষ্টাৰ্ট কৰিবৰ কাৰণে কৈছিলে
তাতে আমি উদাহৰণ হিচাপে দেখিব পাৰোঁ যেটো আমাৰ অপাৰেশ্যন সিন্দুৰ আছিলে তাত কমান্ডাৰ কেইগৰাকী কি আছিলে ভূমিকা সিং আছিলে তাৰপিছত আকৌ আৰু এগৰাকী আছিল নামটো পাহৰিলোঁ কিবা কুৰেচি আছিলে তো তেওঁলোকে দেখিবলৈ পাইছে যে সেই অপাৰেশ্যন সিন্দুৰ যেটো অপাৰেশ্যন আছিলে তাত ওমেন দুগৰাকীয়ে তাত লিড লৈছিল ঠিক আছে তেওঁলোকৰ লিডাৰশ্বিপত সেই অপাৰেশ্যনটো সাকসেসফুল হৈছিলে তো তাত তেওঁলোকে নিজৰ পটেনশিয়েলটো দেখাবলৈ সক্ষম হৈছিলে The court also said that the permanent commission to all women officers should be made available regardless of their years of service. ঠিক আছে গতিকে women officers বিলাকে কি কৰিব লাগে পাৰ্মানেণ্ট কমিশ্যন এটা থাকিব লাগে তেনেকুৱা ধৰণৰ কথাবোৰ কৈছে মুঠতে ইণ্ডিয়ান আৰ্মিত women officer বিলাকে এতিয়া কমাণ্ডাৰ পজিশ্যনত পাবই লাগিব তেওঁলোকৰ এগেইনষ্টত ডিছক্ৰিমিনেশ্যন প্ৰেক্টিছ কৰিলে নহ'ব তেওঁলোকৰ পটেনশিয়েলটো আণ্ডাৰমাইন কৰিলে নহ'ব সেইটো সুপ্ৰিম কোৰ্টে 2020 চনত কৈছিলে আৰু আমি 2025 চনৰ অপাৰেশ্যন সিন্দুৰ দেখিলোঁ দুগৰাকী মহিলা ওমেন অফিচাৰে কি কৰিলে ইণ্ডিয়ান আৰ্মিৰ যিটো অপাৰেশ্যনবোৰ আছিলে সেইবোৰ লিড লৈছিলে ওমেন সেফটি ইন ইণ্ডিয়া এটা ওমেনৰ সেফটিবোৰ ইণ্ডিয়াত কেনেকুৱা ধৰণৰ অৱস্থা হৈ আছে The recent rape and murder of a young doctor in Kolkata has once again exposed the brutal realities of violence against women in India. এটা কলকাতাৰ যেটো মেডিকেল কলেজৰ যেটো ৰেপ এণ্ড মাৰ্ডাৰ কেছ হ'ল সেইটো গোটেই আমাৰ ইণ্ডিয়াখনকে পুনৰবাৰ নিৰ্ভয়া কাণ্ডলৈ মনত পেলাই দিলে ঠিক আছে নিৰ্ভয়া কাণ্ডত যেটো জঘন্য অপৰাধ হৈছিলে সেই অপৰাধটোলৈ সকলোকে মনত পেলাই দিলে ঠিক আছে গতিকে এই কলকাতাৰ যেটো ৰিসেন্ট ৰেপ এণ্ড মাৰ্ডাৰ কেছ হ'ল ইয়ং ডক্টৰগৰাকী সেইটোৱে আমাক কি কৰিলে যেটো আমাৰ ব্ৰুটেল ৰিয়েলিটি হয় যে ভায়োলেন্স এগেইনষ্ট ওমেন ইজ এ কমন নৰ্ম সেইটো উদঙাই তুলিলে reminding us that even in the 21st century public spaces remain unsafe for many women তো পাব্লিক স্পেচ হয় তাতো ওমেন বিলাক এতিয়ালৈকে আনসেফ হৈ আছে even in the 21st century The কাৰণবোৰ কি patriarchal norms deep-rooted gender bias and societal acceptance of male dominance normalize violence and discourage reporting তো যেটো জেন্ডাৰ বায়াস চলি আছে ঠিক আছে এটো ডিপ ৰুটেড হয় আৰু সোসাইটিটো একসেপ্ট কৰিছে যে আমাৰ সোসাইটিখন পেট্ৰিয়াৰ্কেল সোসাইটি হয় ইয়াত মেলৰ ডমিনেন্স আছে তো সেইবিলাকে কি কৰিছে ওমেনৰ এগেইনষ্টত যিখিনি ভায়োলেন্স চলি আছে সেইটো নৰ্মেলাইজ কৰি দিছে ঠিক আছে weak legal enforcement delayed trials and low conviction rates এটা কি যেটো কেছটো আছিল কেছটোৰ যিগৰাকী হেই আছিল একিউজ কৰিছিলে তেখেতৰ পিছত কনভিক্টেডো হ'ল উইথ এভিডেন্স এই কনভিক্ট হোৱাৰ পিছতো তেখেতৰ যেটো পানিশমেন্ট দিছিলে সেইটো লাইফ টাইম ইমপ্ৰিজনমেন্ট দিছিলে ঠিক আছে তো বহুতে কৈছিলে যে ইমান জঘন্য অপৰাধটোৰ কাৰণে তেখেতক কি কৰিব লাগিছিলে সেই ভিকটিম কনভিক্ট গৰাকী কি কৰিব লাগিছিলে ফাঁসি দিব লাগিছিলে ঠিক আছে হ্যাং টিল ডেথ তেনেকুৱা ধৰণৰ পানিশমেন্ট শুনোৱাৰ প্ৰয়োজন আছিল বুলি কৈছিলে তেতিয়াহে এই ভিকটিম গৰাকীয়ে কি ক'ব জাস্টিস পাব ভিকটিম গৰাকী যেটো ফ্যামিলি আছিল তেখেতে জাস্টিস পালেহেঁতেন কিন্তু তেতিয়া কি দেখিবলৈ পাইছিলোঁ যে ইয়াত তেওঁ কি কৈছিলে লাইফ টাইম ইমপ্ৰিজন দেখিবলৈ পাইছিলোঁ আৰু ট্ৰায়েলটো হতে বহুত টাইম লাগিছিলে হ'ল গোটেই অল ইণ্ডিয়া লেভেলত প্ৰটেষ্ট হোৱা দেখিবলৈ পোৱা গৈছে তো তেনেকুৱা উইক লিগেল এনফৰ্চমেণ্ট হোৱাৰ কাৰণে এই ওমেনৰ এগেইনষ্টত যিখিনি ভায়োলেন্স চলি আছে ক্ৰাইম চলি আছে সেইখিনি মানে বেছিকৈ বাঢ়ি যোৱা দেখিবলৈ পোৱা গৈছে আৰু ওমেনৰ এগেইনষ্টত আজিকালি ক্ৰাইম কৰিলেও ইজি বেইল দেখিবলৈ পোৱা গৈছে ঠিক আছে তো সেইবিলাকে কি কৈছে যিবোৰ অফেণ্ডাৰ আছে তেনেকুৱা মাজত ইম্পিউনিটি আনি দিছে আনসেফ পাব্লিক প্লেচেছ আজিকালি পাব্লিক প্লেচেছবিলাকো কি হয় মানে আনসেফ হৈ আছে পোৰ লাইটিং ইনএডিকুৱেট সাৰ্ভিলেন্স এণ্ড ইনচিকিউৰ ট্ৰান্সপৰ্ট চিষ্টেম হাইটেন ভালনাৰেবিলিটি ঠিক আছে তো লাইটিং চিষ্টেমটো বহুত পোৰ হয় পোহৰ আন্ধাৰ এৰিয়া হয় ঠিক আছে ইনএডিকুৱেট সাৰ্ভিলেন্স তাত CCTV কেমেৰা নাথাকে ঠিক আছে ট্ৰান্সপৰ্ট চিষ্টেমবিলাকো বহুতো লোকল থাকে তো তাৰ মানে সুবিধা লৈ পেলাই ওমেনৰ এগেইনষ্টত বহুতো ক্ৰাইম কৰা দেখিবলৈ পোৱা যায় তো সেই পাব্লিক স্পেচেছবিলাক আমি চেক কৰিব লাগিব ঠিক আছে ইকনমিক ডিপেন্ডেন্স লো ফিমেল ৱৰ্ক ফোৰ্স পাৰ্টিচিপেশ্যন লিমিটস ফাইনেন্সিয়েল অটনমি এণ্ড এক্সেছ টু লিগেল ৰেমেডিজ তো মানুহবিলাকে পঢ়া শুনা কৰিব লাগিব ঠিক আছে ওমেনখিনি পঢ়া শুনা কৰা অপৰচুনিটি দিব লাগিব তেতিয়াহে তেওঁলোকে নিজৰ কাৰণে যিখিনি ৰাইটছ আছে অধিকাৰ আছে লিগেল প্ৰটেকশ্যন আছে তাৰ বিষয়ে গম পাব ঠিক আছে তো এডুকেশ্যন দিব লাগিব পঢ়া শুনা কৰিলেহে তেওঁলোকে এতিয়া কি ভালকৈ লয়াৰ এজন ল'ব পাৰিব ঠিক আছে কোৰ্ট কেছে চক্কত গ'লে কিমান প্ৰচিজাৰ সকলোৱে গম পায় তো কিছুমানে কি হয় এনেকুৱা ধৰণৰ জঘন্য ঘটনা হয় কিন্তু নিজৰ সন্মানটো বচাবৰ কাৰণে পুলিচ ষ্টেচনত FIR দৰ্জ নকৰে ঠিক আছে
তাতো এইটো ভয় খোৱা যে ইয়াৰ যদি এফআইআৰ কৰা তোমালোকে আকৌ কোৰ্টত ঘূৰি ফুৰিব লাগিব আৰু তোমালোকৰ যিখিনি প'ৰ ফেমিলিৰ পৰা বিলং কৰে তেওঁলোকে সেইটোৱে ভাবে যে আকৌ কোৰ্টত ঘূৰি ফুৰিলে নিজৰ সন্মানটো নাইকিয়া হ'ব আকৌ কোৰ্টত ঘূৰি ফুৰিব কাৰণে ইমান পইচা নাই গতিকে তেওঁলোকৰ ভিক্টিমবোৰে দেখিবলৈ পোৱা যায় তেওঁলোকৰ এগেইনষ্টত যিবোৰ ক্ৰাইম হয় তাৰ এগেইনষ্টত কিন্তু এফআইআৰ দৰ্জ নকৰে ঠিক আছে তো ইকনমিক ডিপেণ্ডেঞ্চটো তেওঁলোকৰ ইণ্ডিপেণ্ডেঞ্চ দিব লাগিব ফাইনেন্সিয়েল অট'নমি দিব লাগিব ঠিক আছে তেতিয়াহে তেওঁলোকে সেই লিগেল ৰেমিডিজবিলাকৰ এক্সেছ পাব এৱাৰনেছো আনিব লাগিব যে তেওঁলোকৰ ওমেনবিলাকৰ এনেকুৱা ধৰণৰ ৰাইট আছে এনেকুৱা ধৰণৰ লিগেল ৰেমিডিজ আছে এনেকুৱা ধৰণৰ লিগেল প্ৰটেকশ্যনবোৰ আছে ঠিক আছে তেনেকুৱা ধৰণৰ এৱাৰনেছ ড্ৰাইভো আনিব লাগিব প'ৰ ল' ইমপ্লিমেণ্টেশ্যন কি লছ লাইক পোষ্ট এক্ট আমি কৈছিলোঁ প্ৰিভেনশ্যন অফ ছেক্সুৱেল হেৰাছমেণ্ট এট ৱৰ্কিং প্লেচেছ এক্ট 2013 চনত আহিছিলে পক্সো এক্ট প্ৰটেকশ্যন অফ চিলড্ৰেন ফ্ৰম ছেক্সুৱেল অফেন্সেছ এক্ট 2012 আহিছিলে ঠিক আছে নিৰ্ভয়া ফাণ্ড ৰিমেইন আণ্ডাৰ ফ'ৰ্চড অৰ আণ্ডাৰ ইউটিলাইজড তো সেই ধৰণৰ এক্টবিলাকৰ ভালকৈ ইমপ্লিমেণ্টেশ্যন হোৱা নাই যদি ভালকৈ ইমপ্লিমেণ্ট হ'লেহেঁতেন 100% এনেকুৱা ধৰণৰ ক্ৰাইমবিলাক পুনৰবাৰ হ'বলৈ সুবিধাই নাপালেহেঁতেন ঠিক আছে তো সেই এক্টবোৰ পোষ্ট এক্ট 2013 পক্সো এক্ট 2012 সেইবোৰ আমি ভালকৈ ইমপ্লিমেণ্ট কৰিব লাগিব আমি পঢ়িছিলোঁ যে যিবোৰ অফিচ আছে কোম্পানী আছে তাত ইণ্টাৰনেল কমপ্লেইন কমিটি ICC গঠন কৰিব লাগে ঠিক আছে যাতে এনেকুৱা ধৰণৰ কেছবোৰ সেই ICC ওমেনবিলাকে এতিয়া অফিচতো ৱৰ্কিং প্লেচতো হেৰাছমেণ্ট দেখিবলৈ পোৱা যায় তেওঁলোকৰ এগেইনষ্টত হেৰাছমেণ্ট হয় ঠিক আছে ছেক্সুৱেলে হওক বা এবিউছে হওক বা ইম'চনেলি হওক বা ফিজিকেল হেৰাছমেণ্ট তেওঁলোকৰ এগেইনষ্টত হোৱা দেখিবলৈ পোৱা যায় তো তেওঁলোকে যাতে সেই কথাখিনি খুলি খালি ক'ব পাৰে তাৰ কাৰণে কমপ্লেইন দিব পাৰে তাৰ কাৰণে বডি গঠন কৰিব দিছিলে কোম্পানীবিলাকত ইণ্টাৰনেল কমপ্লেইন কমিটি তো সেইবোৰ ভালকৈ ইমপ্লিমেণ্ট হৈছে নাই সেইবোৰ চাব লাগিব lack of representation under representation of women in police and leadership weakens gender responsive governance কথা কৈছে ঠিক আছে তো গভৰ্নেন্সখন হৈছে কিন্তু যিবোৰ মেলৰ প্ৰব্লেম আছে সেইবোৰহে তেওঁলোকে কনচিডাৰ কৰে ফিমেলৰ প্ৰব্লেমবোৰ কিন্তু তেওঁলোকে কনচিডাৰ নকৰে ভালকৈ ৰেছপণ্ড নকৰে তো তেনেকুৱা হ'লে নহ'ব সেই তাতো গভৰ্নেন্সটো তোমাৰ কি আছিলে জেণ্ডাৰ ইকুৱেলিটি অহাৰ প্ৰয়োজন আছে সেইকাৰণে জেণ্ডাৰ ৰেছপন্সিভ গভৰ্নেন্স লাগিব এনেকুৱা এখন গভৰ্ণমেণ্ট যিয়ে আনবায়াছ হৈ পেলাই both জেণ্ডাৰ মেল এণ্ড ফিমেলৰ কাৰণে পলিচি আনে তেওঁলোকৰ যিবোৰ প্ৰব্লেম আছে সেইবোৰ সমানে চায় তেনেকুৱা ধৰণৰ জেণ্ডাৰ ৰেছপন্সিভ গভৰ্নেন্স লাগিব তাৰ কাৰণে কি কৰিব লাগিব যিবোৰ পুলিচ ফ'ৰ্চ আছে তাত ওমেনৰ ৰিপ্ৰেজেণ্টেশ্যন বহুত কমকৈ আছে পলিটিক্সত ওমেনৰ ৰিপ্ৰেজেণ্টেশ্যন বহুত কমকৈ আছে ঠিক আছে পলিচি ফৰ্মুলেশ্যনত যদি পাৰ্লিয়ামেণ্টত যদি ওমেন নাথাকে ওমেনৰ লগত জড়িত যিবোৰ পলিচি ফৰ্মুলেশ্যন আছে তেওঁলোকে কেনেকৈ ফৰ্মুলেট কৰিব তেওঁলোকে কেনেকৈ নিজৰ ভইচটো ৰেইজ কৰিব ঠিক আছে তো তেনেকুৱা ধৰণৰ আণ্ডাৰ ৰিপ্ৰেজেণ্টেশ্যন হৈ আছে ওমেন সেইটো আমি চাব লাগিব জুডিচিয়েল ডিলেইজ বেকলগ কোৰ্টছ অৰ লেন্থি প্ৰচিডিংছ ডিনাই চুইফট জাষ্টিছ এণ্ড এড টু ভিক্টিমছ ট্ৰমা ঠিক আছে তো তেওঁলোকে কোৰ্টৰ এনেকৈ ঘূৰি ফুৰিব লাগে তো নিজৰ জাষ্টিছে নাপায় জুডিচিয়েল ডিলে হৈছে তাৰিখ পে তাৰিখ চলি থাকে লেংথি প্ৰচিডিং থাকে তো তেনেকুৱা কি হয় ভিক্টিমৰ ট্ৰমাটো আৰু বেছিহে কাৰণ তেওঁলোকে কোৰ্টত অহা যোৱা কৰিব লাগে পুনৰ মিডিয়াৰ সন্মুখীন হ'ব লাগে পুনৰ তেওঁলোকৰ যিটো ভালনেৰেবল চিটুৱেশ্যন সেইটো এক্সপ'জ হৈ যায় তো তেওঁলোকৰ ভিক্টিমবিলাকৰ ট্ৰমাহে হোৱা দেখিবলৈ পোৱা গৈছে গতিকে চুইফট জাষ্টিছ যাতে তেওঁলোকে পায় তাৰ কাৰণে প্ৰচিডিংটো স্মুথ কৰিব লাগিব আৰু ষ্ট্ৰীমলাইন কৰিব প্ৰয়োজন আছে এতিয়া গভৰ্ণমেণ্টৰ কিছুমান ইনিচিয়েটিভ আছে ওমেন ছেফটিৰ কাৰণে কি আছে ওমেন ছেফটিটো ভেৰি ইম্পৰ্টেণ্ট ইছ্যু আৰু সেইটোৰ ওপৰত যিহেতু এইটো কলকাতাৰ মেডিকেল কলেজত যিটো ইনচিডেণ্ট হ'ল সেইটো ওমেন ছেফটিৰ কথাটো আকৌ দঙাই দিছে বৰ্তমান ওমেন ছেফটিৰ বৰ্তমান ইণ্ডিয়াৰ ষ্টেটাছ কি গতিকে তাৰ ৰিলেটেড যিখিনি চেলেঞ্জেছ আছে গভৰ্ণমেণ্ট ইনিচিয়েটিভ আছে আমি পঢ়াৰ প্ৰয়োজন আছে নট অনলি এক্সামৰ কাৰণে আমি নিজেও জানিবৰ কাৰণে নিজে এৱাৰনেছটো আনিবৰ কাৰণে আমাৰ এইখিনি পঢ়াৰ প্ৰয়োজন আছে গভৰ্ণমেণ্ট ইনিচিয়েটিভ ফৰ ওমেন ছেফটি Mission Shakti aims to empower women holistically by addressing gender bias, improving skill development and promoting financial inclusion. ঠিক আছে তো মিছন শক্তি কথা কৈছে কি কৰিব ওমেনবিলাকক এম্পাৱাৰ কৰিব ঠিক আছে যিটো জেণ্ডাৰ বায়াছ আছে সেইটো এড্ৰেছ কৰিব ওমেনবিলাকৰ স্কিল ডেভেলপমেণ্ট ইম্প্ৰুভ কৰিব আৰু ফাইনেন্সিয়েল ইনক্লুজন প্ৰমোট কৰিব ওৱান ষ্টপ চেণ্টাৰ্ছ OSC ওৱান ষ্টপ চেণ্টাৰ সেইবোৰে কি কৰিব ইট উইল প্ৰভাইড ইণ্টিগ্ৰেটেড ছাৰ্ভিচেছ লিগেল এইড তো যিবোৰ ওমেন ভিক্টিম আছে ঠিক আছে তেওঁলোকক লিগেল এইড দিব পুলিচৰ হেল্প দিব পুলিচ হেল্প এটা পুলিচ কিছুমান ওমেন পুলিচ ষ্টেচন খোলা দেখিবলৈ পোৱা গৈছে আমাৰ পাণবজাৰত এখন আছে গুৱাহাটীত সম্পূৰ্ণ ওমেন পুলিচ ষ্টেচন ঠিক আছে তো পুলিচ হেল্প পাব তেওঁলোকে মেডিকেল কেয়াৰ দিব লাগিব আৰু কাউন্সেলিং দিব লাগিব আণ্ডাৰ ওৱান ৰুট তো লিগেল এইডো পাব পুলিচৰ হেল্পো পাব মেডিকেল কেয়াৰো পাব কাউন্সেলিঙো পাব ক'ত পাব ওৱান ষ্টপ চেণ্টাৰ ঠিক আছে যে ইণ্টিগ্ৰেটেড ছাৰ্ভিচটো প্ৰভাইড কৰিব হেল্পলাইন ছাৰ্ভিচ
টোল ফ্ৰী হেল্পলাইন নম্বৰ 181 দিছে, ইট অফাৰ্ছ ইমাৰ্জেঞ্চি এণ্ড সাইকোলজিকেল ছাপোৰ্ট টু ওমেন ইন ডিষ্ট্ৰেছ। তো ওমেনবিলাকে যেতিয়া ডিষ্ট্ৰেছত ভোগে তেতিয়া তেওঁলোকে ইমাৰ্জেঞ্চি কাৰণে 181 দিছে হেল্পলাইন নম্বৰ, আৰু সাইকোলজিকেল ছাপোৰ্টো পাব তাত। ৱৰ্কিং ওমেন হোষ্টেল, তো যিবোৰ ৱৰ্কিং ওমেন আছে তেওঁলোকৰ ছেফটিৰ কাৰণে হোষ্টেল বনাই দিছে, ঠিক আছে। এনচিঅ'ৰ ছেফ এণ্ড এফৰ্ডেবল একমডেশ্যন উইথ চাইল্ড কেয়াৰ ফেচিলিটিজ টু ছাপোৰ্ট ওমেনছ এমপ্লয়মেণ্ট। তো এতিয়া ওমেনবিলাকে যাতে কি হয়, কাম কৰা ওমেনবিলাকে তেওঁলোকৰ কাৰণে হোষ্টেল বনাই দিছে যাতে তেওঁলোকে কম খৰচত থাকিবলৈ পায়, ঠিক আছে, আৰু তেওঁলোকৰ নিজৰ ছেফটিটো ফিল কৰে। তাত তেওঁলোকৰ চাইল্ড কেয়াৰ ফেচিলিটিও প্ৰভাইড কৰা হ'ব, কাৰণ সেই ৱৰ্কিং ওমেনগৰাকীয়ে নিজৰ যদি চাইল্ড আছে তেওঁ কামলৈ যাব লাগিব, তেতিয়াতো বাচ্ছাটো লৈ যাব নোৱাৰে, তেতিয়া তোমাৰ কিছুমান চাইল্ড কেয়াৰ চেণ্টাৰ আছে, ঠিক আছে, তাত থৈ যাব পাৰে, তেতিয়া চাইল্ড কেয়াৰ ফেচিলিটি প্ৰভাইড কৰিব লাগিব। সেই হোষ্টেলবিলাকতো চাইল্ড কেয়াৰ ফেচিলিটি প্ৰভাইড কৰিছে যাতে সেই ৱৰ্কিং ওমেনবিলাকে নিজৰ বাচ্ছাটোক সেই চাইল্ড কেয়াৰ ফেচিলিটিত থৈ যাব পাৰে, ঠিক আছে। তেতিয়াহে ওমেনৰ এমপ্লয়মেণ্টটো আমি ছাপোৰ্ট কৰিব পাৰিম। কমিউনিটি বেছ পলিচিং কমিউনিটি বেছ হিচাপত পলিচিং কৰা হ'ব। মডেলছ লাইক পিংক পেট্ৰল, জয়পুৰ আৰম্ভ হৈছে পিংক পেট্ৰল, ঠিক আছে। তো যিবোৰ ওমেন মহিলা কনষ্টেবল আছে, মহিলা ইনস্পেক্টৰ আছে, তেওঁলোকে কি কৰিব, পিংক পেট্ৰলৰ আণ্ডাৰত তেওঁলোকে কমিউনিটি বেছ পলিচিং কৰিব। পিংক পেট্ৰল ডিপ্লয় ফিমেল অফিচাৰ্ছ ইন পাব্লিক এৰিয়াছ টু ইম্প্ৰুভ ভিজিবিলিটি ইন ডিটেৰেঞ্চ। এতিয়া বহুত দেখিবলৈ পোৱা যায় যিখিনি ওমেন ভিক্টিম আছে তেওঁলোকে যিবোৰ মেল অফিচাৰ্ছ আছে তেওঁলোকৰ আগত খুলি খালি নিজৰ কথাখিনি ক'ব নোৱাৰে, ঠিক আছে, নিজৰ প্ৰব্লেমখিনি ক'ব নোৱাৰে। সেইকাৰণে ফিমেল অফিচাৰবিলাক কি কৈছে, প্ৰত্যেকটো ডিপাৰ্টমেণ্টতে ফিমেল অফিচাৰ নিযুক্তি দিয়া গৈছে যাতে সেই ওমেনবিলাকৰ প্ৰব্লেমবিলাক তেওঁলোকে কোনো ধৰণৰ দিগদাৰ নোহোৱাকৈ ফিমেল অফিচাৰবিলাকক ধুনীয়াকৈ ক'ব পাৰে। তেনেকুৱা ধৰণৰ হৈছে জয়পুৰত, ঠিক আছে। জয়পুৰত তোমাৰ পিংক পেট্ৰল আৰম্ভ হৈছে, পিংক পেট্ৰলত ফিমেল অফিচাৰবিলাকক পাব্লিক এৰিয়াছ ডিপ্লয় কৰা দেখিবলৈ পোৱা গৈছে। ইনভেষ্টিগেশ্যন ট্ৰেকিং ছিষ্টেম, ঠিক আছে। ইনভেষ্টিগেশ্যন ট্ৰেকিং ছিষ্টেমটো কি হ'ব, ইনভেষ্টিগেশ্যনটো কেতিয়াবা খুব লাহে ধীৰে হৈ থাকে, তো তাৰ ওপৰত মাত মাতিবৰ কাৰণে ইনভেষ্টিগেশ্যন ট্ৰেকিং কৰিব। ট্ৰেক্স টাইম বাউণ্ড প্ৰগ্ৰেছ অফ ছেক্সুৱেল এছল্ট কেছ, তো যিবোৰ ছেক্সুৱেলি এছল্ট কেছ আছে সেইবোৰ যাতে ইনভেষ্টিগেশ্যন খুব সোনকালে হয়, ঠিক আছে। যিজন ভিক্টিম আছে তেওঁ যাতে খুব সোনকালে চুইফ্ট জাষ্টিছ পায় তাৰ কাৰণে ইনভেষ্টিগেশ্যন ট্ৰেকিং ছিষ্টেম বনিছে। এই ট্ৰেক্স টাইম বাউণ্ড প্ৰগ্ৰেছ অফ ছেক্সুৱেল এছল্ট কেছেছ এজ পাৰ ক্ৰিমিনেল ল' এক্ট 2018। তো সেইটো তোমাৰ আনিছে ক্ৰিমিনেল ল' এমেণ্ডমেণ্ট এক্ট 2018। ক্ৰিমিনেল ল' যিখন এমেণ্ডমেণ্ট এক্ট আহিছে 2018 চনত, তাৰ তোমাৰ কি কৰিছে, ইনভেষ্টিগেশ্যন ট্ৰেকিং ছিষ্টেমটো আনিছে যাতে ছেক্সুৱেল এছল্ট কেছবোৰ অতি সোনকালে ইনভেষ্টিগেশ্যন শেষ হয়। মেৰী চাহেলি ইনিচিয়েটিভ ইমপ্লিমেণ্টেড বাই ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চ, RPF। ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চে কি কৰিছে, মেৰী চাহেলি ইনিচিয়েটিভটো আৰম্ভ কৰিছে টু এনচিয়'ৰ দ্য ছেফটি অফ ফিমেল পেচেঞ্জাৰ্ছ থ্ৰু ডেডিকেটেড ওমেন লেড টিমছ। তো ট্ৰেইনবিলাকতো এনেকুৱা ধৰণৰ ঘটনা দেখিবলৈ পোৱা গৈছে, ঠিক আছে, ওমেনৰ এগেইনষ্টৰ ছেক্সুৱেল হেৰাছমেণ্টৰ ঘটনা দেখিবলৈ পোৱা গৈছে। গতিকে ট্ৰেইনবিলাকত যাতে যিবোৰ ফিমেল পেচেঞ্জাৰ আছে তেওঁলোকে নিজৰ ছেফটি ফিল কৰে, তেওঁলোকৰ ছেফটি ছিকিউৰিটি দিবৰ কাৰণে ৰেলৱে প্ৰটেকশ্যন ফ'ৰ্চে মেৰী চাহেলি ইনিচিয়েটিভটো আৰম্ভ কৰিছে। তাৰ আণ্ডাৰ কি হ'ব, যিবোৰ ওমেন লেড প্ৰটেকশ্যন ফ'ৰ্চ আছে সেইবোৰে ট্ৰেইনত তেওঁলোকে পেচেঞ্জাৰ লগত অহা যোৱা কৰিব, আৰু পেচেঞ্জাৰ যিবোৰ ফিমেল পেচেঞ্জাৰ আছে তেওঁলোকক প্ৰটেকশ্যন দিব। এতিয়া যিবোৰ ল' এনফৰ্চমেণ্ট আছে আৰু পলিচি ইমপ্লিমেণ্টেশ্যন আছে তাত কিছুমান চেলেঞ্জেছ আছে দেই, এই চেলেঞ্জেছবোৰ আমি চাব লাগিব। এতিয়া লিবেৰেল বেইল এণ্ড উইক ট্ৰায়েলছ, এক্সাম্পল 85 লাখ প্লাছ পেণ্ডিং ক্ৰুৱেল্টি কেছেছ, অনলি 7.7% ডিছপ'জড, মষ্টলি উইদাউট ট্ৰায়েল। তো কি হৈছে, এতিয়া ওমেনৰ এগেইনষ্টত ক্ৰাইম কৰি তেওঁলোকে কি হৈছে, অতি সহজে বেইল পাবলৈ সক্ষম হৈছে, আৰু তেওঁলোকৰ এগেইনষ্টত ওমেনৰ যিবোৰ ক্ৰাইম হয় তেওঁলোকৰ কাৰণে যিবোৰ ট্ৰায়েল কৰা হয় কোৰ্টত, সেই ট্ৰায়েলবোৰ বহু উইক হয়। সেইকাৰণে ইয়াত দেখিবলৈ পাইছোঁ যে 85 লাখতকৈ বেছি পেণ্ডিং কেছেছ আছে। ওমেনৰ এগেইনষ্টত যে ক্ৰাইমবোৰ কৰিছে, ভাইলেঞ্চ কৰিছে, সেইবোৰ যে কেছবোৰ কৰিছে, বহুতো এতিয়ালৈকে কেছ ৰেজিষ্টাৰ কৰা নাই। যিবোৰ কেছ কৰিছে তাৰে 85 লাখতকৈ বেছি কেছ পেণ্ডিং হৈ আছে, তাৰে মাত্ৰ 7.7%হে ডিছপ'জ হৈছে। ডিলেড জাষ্টিছ ইজ ডিলেড, জাষ্টিছ ইজ ডিনাইড, ঠিক আছে। জাষ্টিছটো যদি তুমি ডিলে কৰিছা মানে জাষ্টিছটো তুমি ডিনাই কৰিছা। তো ডিলেড জাষ্টিছ হৈছে লং ট্ৰায়েল টাইম লাইনছ ডিছুৱেট ছাৰ্ভাইভাৰ্ছ ফ্ৰম ৰিপৰ্টিং ক্ৰাইমছ, ঠিক আছে। তো ট্ৰায়েল কৰোঁতে ইমান টাইম লাগে সিহঁতৰ, যিজন ভিক্টিম আছে তেওঁ কি হৈ যায় মানে সেই পুনৰবাৰ সেই যিটো মিডিয়াৰ সন্মুখীন হ'ব লগা হয়,
তেওঁ যে ভালনাৰেবিলিটি আছে সেইখিনি এক্সপ'জ হৈ যায় ঠিক আছে তেওঁ সেই ট্ৰমাটোৰ মাজেৰে বাৰে বাৰে সেই ট্ৰমাটোৰ মাজেৰে যাব লগা হয় গতিকে সেইটো ভয়তে কি কৰে সেই ভিক্টিমবিলাকে ক্ৰাইমবিলাক ৰিপৰ্টে নকৰে ঠিক আছে লেক অফ ওমেন ইন পুলিচিং তো ওমেনৰ পুলিচত ৰিপ্ৰেজেণ্টেশ্যনটো বহুত কম আছে অনলি 11.7% পুলিচ ফ'ৰ্চ ইজ ফিমেল তো 100টা যদি পুলিচ আছে তাৰ ভিতৰত ফিমেল পুলিচৰ সংখ্যা মাত্ৰ 11গৰাকী ঠিক আছে 100জন পুলিচৰ মাজত যদি তাৰ ভিতৰত তুমি ফিমেল পুলিচ কিমান আছে চোৱা মাত্ৰ 11গৰাকীহে ফিমেল পুলিচ আছে ইমানেই ফিমেলৰ ৰিপ্ৰেজেণ্টেশ্যনটো পুলিচ ফ'ৰ্চত কম হৈ আছে ignored reforms Justice Burma Committee structure recommendations not adopted তো জাষ্টিছ বাৰ্মা কমিটি নিৰ্ভয়া কাণ্ডৰ পিছত দিছিলে 2013 চনত নিজৰ ৰেকমেণ্ডেশ্যনবোৰ দিছিলে তো তেখেতৰ যিবোৰ ৰেকমেণ্ডেশ্যন আছিলে সেইখন ওমেন এম্পাৱাৰমেণ্টৰ কাৰণে আছিলে ওমেন ছেফটিৰ কাৰণে আছিলে সেইবোৰ এতিয়ালৈকে এডপ্টেড হোৱা নাই ৱে ফৰৱাৰ্ড ৰিফৰ্মিং পলিচি এণ্ড লিগেল ফ্ৰেমৱৰ্কছ ঠিক আছে তো যিবোৰ পলিচি আছে সেইবোৰ ৰিফৰ্ম কৰিব আনিব লাগিব ৰিফৰ্ম কিছুমান আনিব লাগিব লিগেল ফ্ৰেমৱৰ্ক কিছুমান আনিব লাগিব implement graded penalties for gender based crime বিলাকৰ এগেইনষ্টত আমি বহুত ষ্ট্ৰিক্ট কিছুমান পেনাল্টি আনিব লাগিব with preventive laws addressing harassment of stalking early establish fast track courts যেহেতু কোৰ্টৰ ট্ৰায়ালবোৰ বহুত দেৰিকৈ চলি থাকে গতিকে আমি চুইফ জাষ্টিছ পাবৰ কাৰণে ফাষ্ট ট্ৰেক কোৰ্টবোৰ এষ্টাব্লিছ কৰিব লাগিব এণ্ড টেক ষ্ট্ৰিক্ট একশ্যন এগেইনষ্ট ফ'ৰ্চড এক্সট্ৰা জুডিচিয়েল ছেটেলমেণ্ট তো কিছুমানে জুডিচিয়েল কোৰ্টত নোযোৱাকৈ এনেকুৱা ধৰণৰ ছেটেলমেণ্ট কৰিলে এই হ'ব দে যি হ'ল আৰু তো 20 লাখ টকা এটা লওঁ আৰু তো কেছ কৰিব নালাগে আমি এইটো এনেকৈ ছেটেলমেণ্ট কৰি দিম তো তেনেকুৱা ধৰণৰ এক্সট্ৰা জুডিচিয়েল ছেটেলমেণ্ট যিবোৰ আছে সেইবোৰ কি কৰিব লাগিব সেইবোৰ এগেইনষ্টত ষ্ট্ৰিক্ট একশ্যন ল'ব লাগিব Gender sensitive education integrate gender transformative approaches in early education and curriculum reforms ঠিক আছে তো পঢ়া শুনা কৰোঁতে সেই পঢ়া শুনা কৰি থাকোঁতে ষ্টুডেণ্টবিলাকৰ মাজত ল'ৰাবিলাকক শিকাব লাগিব যে তেওঁলোকে ওমেনক কেনেকৈ ৰেছপেক্ট কৰিব লাগে ওমেনক ৰেছপেক্ট কৰিবলৈ শিকাব লাগিব ঠিক আছে ওমেনক ছাপৰ্ট কৰিবলৈ শিকাব লাগিব তো পঢ়া শুনা দিনৰ পৰাই ল'ৰা ছোৱালীৰ মাজত ল'ৰা মনত এইটো সোমাব লাগিব যে ছোৱালীখিনিও সমাজৰ এটা গুৰুত্বপূৰ্ণ অংগ সমাজৰখনত আৰু দেশখনৰ উন্নতিৰ ক্ষেত্ৰত ছোৱালীখিনিও সমানে গুৰুত্বতা পাব লাগে আৰু তেওঁলোকৰ ভূমিকা খুবেই ইম্পৰ্টেণ্ট হয় গতিকে সেই ছোৱালীখিনিক আমি পঢ়া শুনাৰ ক্ষেত্ৰত সুবিধা দিব লাগে এডুকেশ্যনৰ ক্ষেত্ৰত সুবিধা দিব লাগে এমপ্লয়মেণ্টৰ ক্ষেত্ৰত সুবিধা দিব লাগে ঠিক আছে ছ'চাইটেল ছাপৰ্ট দিব লাগে ফেমিলি ছাপৰ্ট দিব লাগে সেইবিলাক কথা আমাৰ আৰ্লি এডুকেশ্যন ছিষ্টেমতে ইনক্লুড কৰিব লাগিব সৰুৰ পৰাই ল'ৰা ছোৱালী যেতিয়া একেলগে পঢ়ে সেই ল'ৰাটোৰ মনত এই ছোৱালীজনীৰ প্ৰতি ৰেছপেক্ট ভাৱটো আনিব লাগিব ঠিক আছে তো জেণ্ডাৰ চেনচিটিভ এডুকেশ্যনবোৰ দিব লাগিব জেণ্ডাৰ ট্ৰেন্সফৰ্মেটিভ এপ্ৰচেছবোৰ আৰ্লি এডুকেশ্যন এণ্ড কাৰিকুলাম ৰিফৰ্মছত আনিব লাগিব ইউজিং টুলছ লাইক গেমছ এণ্ড থিয়েটাৰ টু প্ৰমোট জেণ্ডাৰ ইকুৱেলিটি এমং both boys and girls grassroots and community engagement engage civil society self-help groups and faith-based organization through workshops and media campaigns to challenge cultural norms and promote respect ঠিক আছে তো ৰেছপেক্টটো প্ৰমোট কৰিব লাগিব তাৰ কাৰণে তুমি চিভিল ছ'চাইটিবিলাকৰ এংগেজমেণ্ট কৰিব লাগিব সেলফ হেল্প গ্ৰুপবিলাকৰ এংগেজমেণ্ট কৰিব লাগিব যাতে মানুহে সেলফ হেল্প গ্ৰুপবিলাকক গুৰুত্ব সহকাৰে লয় সেলফ হেল্প গ্ৰুপবিলাকৰ সহায়ত এতিয়া ওমেনবিলাক কিমান আগবাঢ়ি গৈছে ৰাইট তেওঁলোকৰ ডিচিজন মেকিং প্ৰচেছত নিজকে গুৰুত্বতা পাইছে তেওঁলোকে নিজৰ ছেল্ফ ৱৰ্থটো বিচাৰি পাইছে তেওঁলোকে এণ্টাৰপ্ৰেনাৰশ্বিপ ষ্টাৰ্ট কৰিব পাৰিছে তো আত্মসহায়ক গোটবিলাকত সমাজেও স্বীকৃতি দিছে যে ওমেন মহিলাখিনি গাঁৱৰ মহিলাখিনি বৰ ভাল দেই একেলগে আত্মসহায়ক গোটটো খুলি পেলাই এনেকুৱা ধৰণৰ ইনকাম কৰি আছে ঠিক আছে আমাকো কেতিয়াবা যদি প্ৰয়োজন হয় আমাক পইচা পাতিও লোন লাগে আমি তাৰ পৰা ল'ব পাৰোঁ ঠিক আছে তো সেই সমাজটোৰ উন্নতিৰ ক্ষেত্ৰত আত্মসহায়ক গোটবোৰৰ যিটো ভূমিকা সেইটো আমি ৰেকগনাইজ কৰিব লাগিব চিভিল ছ'চাইটিবিলাকে কি কৰিব লাগিব এৱাৰনেছ ড্ৰাইভ আনিব লাগিব ওমেনৰ ৰাইটছবিলাকৰ কাৰণে ঠিক আছে ওমেনবিলাক যে সমাজৰ গুৰুত্বপূৰ্ণ অংগ হয় তেওঁলোকক সমানে ৰেছপেক্ট দিব লাগে তেনেকুৱা ধৰণৰ এৱাৰনেছ ড্ৰাইভবিলাক আনিব লাগিব ঠিক আছে ফেথ বেছ যিবোৰ অৰ্গেনাইজেশ্যন আছে তেওঁলোকে কি কৰিব লাগিব ওমেনৰ যাতে ষ্টেটাছটো হাই হয় ঠিক আছে তেওঁলোকৰ ছ'চিঅ' ইকনমিক ডেভেলপমেণ্ট হয় তেওঁলোকৰ ৰেছপেক্ট প্ৰমোট কৰিব লাগিব ঠিক আছে India's progress as a democracy depends on the safety and dignity of its women. So India is a democracy. ঠিক আছে India is the mother of democracy, right? Largest democracy in the world. তাত কিন্তু 50% পপুলেশ্যনে হৈছে ওমেন সেই ওমেনক কিন্তু আমি ডিগনিটি দিব নোৱাৰোঁ ছেফটি দিব নোৱাৰোঁ ঠিক আছে ৰেছপেক্ট দিব নোৱাৰোঁ তেনেহ'লে ইণ্ডিয়া প্ৰগ্ৰেছ হ'ব নোৱাৰে কৈছে ওমেন যদি গোটেইখিনিক আমি লেবাৰ ফ'ৰ্চ পাৰ্টিচিপেশ্যন ৰেটত গোটেইখিনি ওমেন যিখিনি ৱৰ্কিং ফ'ৰ্চ আছে সেইখিনি যদি আমাৰ ওমেনখিনিক আমাৰ
লেবাৰ ফ'ৰ্চত পাৰ্টিচিপেশ্যন কৰাওঁ তেনেহ'লে ইণ্ডিয়াৰ GDP 2%লৈকে ইনক্ৰিজ হ'ব 1.5ৰ পৰা 2%লৈকে বাঢ়ি যাব মানে ইণ্ডিয়া যদি বৰ্তমান GDP গ্ৰ'থ 6.5% 7% আছে তো 8.5 প্লাছ হোৱাৰ সম্ভাৱনা আছে ঠিক আছে তো ইণ্ডিয়াৰ প্ৰগ্ৰেছত ওমেনবিলাকক আমি স্বীকৃতি দিব লাগিব while laws and policies exist the gap between intent and impact remains wide meaningful change requires systematic reform sincere implementation and a societal shift in attitudes toward gender ঠিক আছে সোসাইটি এটা শিফ্ট আনিব লাগিব জেন্ডাৰৰ প্ৰতি ওমেনবিলাকৰ প্ৰতি যিটো এটিটিউড আছে সেইটো কাৰণে এটা শিফ্ট আনিব লাগিব ওমেনবিলাকে যে আণ্ডাৰমাইন কৰে তেওঁলোকৰ পটেনচিয়েলটো আণ্ডাৰমাইন কৰে ক'তনো মাইকী মানুহে পাৰিব ক'ত বিজনেছ চম্ভালিব পাৰিব ক'ত আৰ্মিত জইন হ'ব পাৰিব তেনেকুৱা ধৰণৰ মাইণ্ডছেটটো চেঞ্জ কৰিব লাগিব ঠিক আছে এটা চিষ্টেমেটিক ৰিফৰ্ম আনিব লাগিব Women in the world's largest democracy deserve not just promises but lasting protection, empowerment and justice. When you empower a woman, you empower a nation. Safety is not a privilege, it's a right. এনেকুৱা ধৰণৰ কবিতাৰে এইটো খতম কৰিছে শেষ কৰিছে এটা তাত কৈছে তেনেকুৱা লং লাষ্টিং প্ৰটেকশ্যন দিব লাগিব এম্পাৱাৰমেণ্ট দিব লাগিব জাষ্টিছ দিব লাগিব ঠিক আছে আৰু যেতিয়া তুমি এগৰাকী ওমেনক এম্পাৱাৰ কৰা পঢ়া শুনা কৰা তেতিয়া তুমি এখন নেশ্যনক এম্পাৱাৰ কৰা আৰু ছেফটিটো এটা প্ৰিভিলেজ নহয় ছেফটিটো এটা ৰাইট হয় বুলি কৈছে এনেকুৱা ধৰণৰ কোটেৰে এনচাৰ ৰাইটিং বা যেতিয়া এছেখন শেষ কৰে তেতিয়া দেখিবলৈ বেছি ধুনীয়া লাগে এতিয়া আৰু কিছুমান টপিক আছে যি দিছোঁ আৰু এটা ক্লাছ ল'ব লাগিব আজি এইটো এঘণ্টা ক্লাছ হৈ গৈছে আৰু তিনিটা টপিক আছে সেই তিনিটা টপিকৰ ওপৰত আমি ওমেনৰ ওপৰত ডিছকাশ্যন কৰিম ঠিক আছে আজি ক্লাছটো ইমানতে সামৰণি কৰিছোঁ আৰু এটা ক্লাছ ল'ম ওমেনৰ ওপৰত থেংক ইউ